বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে। উচ্চ গছৰ ডালত নিৰ্ভয়ে বাহ বান্ধিছে, পোৱালি জগাইছে, আকাশ চানি উৰিছে। এয়া জুনাইৰ দৃশ্য। জুনাইৰ এটা পৰিয়ালে ৩০ বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল। চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে। এনে সময়তে জুনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে। প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক। আমি আমাৰ ফালৰ পৰা যথেষ্ট সংৰক্ষণৰ কাৰণে ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ, প্ৰচেষ্টা কৰা যায়। ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ, কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই। আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাদুলিখিনি কেনেকৈ সংৰক্ষণ কৰা যায়। অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপেই ৰাখিছে। ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায়। প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি চাই আছে ছুপাৰ প্ৰাইম 18। ধেমাজিৰ খবৰ। ধেমাজিত খাদ্যত বিষক্ৰিয়াৰ ঘটনা। মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিল 14জনকৈ লোক। অসুস্থ 14গৰাকী লোকক ধেমাজি চিভিলত ভৰ্তি কৰোৱা হৈছে, চিকিৎসা চলি আছে। ভাওনাত দিয়া মাহ প্ৰসাদত বিষক্ৰিয়া হৈছিল আৰু অসুস্থ হৈ পৰা লোকসকল গোগামুখ শ্ৰীমন্তপুৰৰ। আৰু এয়া প্ৰায় 14গৰাকীকৈ লোক চিকিৎসালয়ৰ বিচনাত। তেওঁলোকে বৰ্তমান চিকিৎসাধীন হৈ আছে। কাৰণ হৈছে ভাওনাত যি মাহ প্ৰসাদ তেওঁলোকে খাইছিল, সেই মাহ প্ৰসাদ খোৱাৰ পিছতে অসুস্থ হৈ পৰে। এগৰাকী দুগৰাকী নহয়, 14গৰাকীকৈ লোক অসুস্থ হৈছে আৰু এই লোকসকলক ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ভাওনাত তেওঁলোকে অংশ লৈছিল আৰু অসুস্থ হৈ পৰা এই লোকসকল গোগামুখ শ্ৰীমন্তপুৰৰ। মানুহে চানাটো খাইছিলে, সকলো মানুহে এনেকুৱা বিষক্ৰিয়া হ'ল। মোৰ 5জন পৰিয়াল, সিহঁতৰ সকলোৱে হ'ল। আমাৰ বাকীকেইজন এতিয়া অলপ ভাল পাইছে, কিন্তু সৰুজনী ছোৱালী একেবাৰে ভাল পোৱা নাই। মোৰ হৈ আছে মই অলপ ভাল পাইছোঁ। তাৰপৰা এতিয়া 14জন আহিলে আৰু বেলেগ লখিমপুৰ আৰু ডিব্ৰুগড় এনেকৈ নিছে বেলেগৰ লগত। চানাতে কিবা এটা আছিলে, যিমান মানুহে চানাখিনি খালে সকলো মানুহে আহিব লগা হৈছে মেডিকেললৈ। ব্যতিক্ৰম বিয়া, ব্যতিক্ৰম দৰা আৰু ব্যতিক্ৰম বৰযাত্ৰীৰ সমদল ক'ত বাৰু দেখা গৈছে এনে এটা বিৰল বৰযাত্ৰীৰ সমদল। চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদন। অসমত এতিয়া সৰ্বত্ৰ বিয়াৰ চৰ্চা। বাল্য বিবাহ, কিশোৰী মাতৃৰ এই বিতৰ্ক চলি থকাৰ সময়তে আহক আমি আপোনালোকক দেখুৱাওঁ এখন ব্যতিক্ৰমী বিয়া। বিয়া ঠিক নহয়, বৰযাত্ৰীৰ সমদল। সচৰাচৰ আমি দেখা বৰযাত্ৰীৰ সমদল নহয়। এই সমদলটোৰ সন্মুখত দৰাই কইনাঘৰলৈ গৈছে জেচিবিত উঠি। কৰ্ণাটকৰ উডুপি জিলাৰ কাটাপৰি গাঁৱৰ বিশ্বনাথ ক্ষেত্ৰৰ এইখন বিয়া। পেছাত ফটোগ্ৰাফাৰ ৰাজেশ নামৰ এইজন দৰাই বিয়াৰ দিন ঠিক হোৱাৰ সময়তে মনস্থ কৰিছিল যে তেওঁ বিয়া কৰাবলৈ যাব সম্পূৰ্ণ ব্যতিক্ৰমভাৱে। শেষত তেওঁৰ সংকল্প অনুসৰিয়ে কল্যাণমান পাৰৰ কন্যাৰ ঘৰলৈ তেওঁ বিয়া কৰাবলৈ গ'ল জেচিবিত উঠি। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল গীতায়ো পাণিপ্ৰাৰ্থী ৰাজেশৰ ইচ্ছাক সন্মান জনাই তেওঁৰ সৈতেই জেচিবিত উঠি দৰা ঘৰলৈ গ'ল। সম্প্ৰতি এই বিয়াখনে সামাজিক মাধ্যমত ব্যাপক চৰ্চা লাভ কৰিছে। নেশ্যনেল ডেস্ক, News18 Assam Northeast।
বায়োস্কোপ পাহৰণিৰ গৰ্ভত সোমাই পৰা এবিধ বৰ পুৰণি কালৰ মনোৰঞ্জনৰ সাধন বায়োস্কোপ নামটো হয়তো বহুতে এতিয়াৰ প্ৰজন্মই শুনা নাই এটা নষ্টালজিয়া বায়োস্কোপ হয়তো আজিৰ প্ৰজন্মই বায়োস্কোপৰ নাম শুনা নাই বা কথা বৰ বিশেষ নাজানে বা এটা আচহুৱা যেন লগা শব্দই হ'ব আজিৰ প্ৰজন্মৰ বাবে কিন্তু এই বায়োস্কোপতে বিভিন্ন ঠাইআদিৰ দৃশ্য চাই কালত অভিভূত মন্ত্ৰমুগ্ধ হৈ পৰিছিল শিশুৰ পৰা বৃদ্ধলৈকে সকলো অৱশ্যে সেয়া কেইবা দশক পূৰ্বৰ কথা বা কাহিনী আজি বায়োস্কোপ নাই কিন্তু কেনেকুৱানো আছিল এইবিধ মনোৰঞ্জনৰ সাধন সেয়া নতুন প্ৰজন্মক জনাবলৈ বা দেখুৱাবলৈ আৰু সেয়া অনুভৱটো ল'বলৈ বিহাৰৰ সাপ্তাহিক সংগ্ৰহালয়লৈ এটা বিশেষ ব্যৱস্থা এটা লৈছে সংগ্ৰহালয়ে আৰু 2023ৰ অধীনত সমগ্ৰ ৰাজ্যখনত বায়োস্কোপ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে আৰু বায়োস্কোপ চাবলৈ অভিভাৱকৰ পৰা আৰম্ভ কৰি শিক্ষাৰ্থীৰ লগতে বিভিন্নজনক ভিৰ কৰাও দেখা গৈছে पूछते हैं ये क्या है मैम ये क्या है दीदी तो बताते हैं कि ये बायोस्कोप है पुराने ज़माने के ये टीवी है जब टीवी मोबाइल नहीं था तो आदमी इसी से एंजॉय करता था तो बच्चे लोग देखते हैं इसको देख के खुश होते हैं ये बड़ा अच्छा चीज़ है बायोस्कोप मम्मी पापा के ज़माने वाला ये बायोस्कोप यहाँ मरीन ड्राइव में मिलता है जिसमें बहुत अच्छी अच्छी चीज़ें होती हैं तुम भी जाके देखना उसमें बहुत चीज़ दिखाया जाता था जिससे बच्चे को दिमाग पर असर ज़्यादा नहीं पड़ता था ये सब नहीं दिखाया जाता था उस समय दिल्ली का कुतुब मीनार देखिए उससे क्या होता था कि दिल्ली में कुतुब मीनार है बच्चा समझता था पटना का गोल घर देखिए है ना तो बहुत चीज़ ऐसा था को जो दिखाया जाता था उससे बच्चा लोग समझता था कि फलाने जगह पर ये चीज़ है আজিৰ সামৰ এছাম লোকৰ বাবে অৱশ্যে এয়া নষ্টালজিয়া বায়োস্কোপ আন কিছু খবৰ দবকাৰ যমুনা নৈত মাছ নহয় আধাৰ কাৰ্ডৰ উজান উঠিছে যমুনা নৈৰ দাঁতিত উদ্ধাৰ হৈছে সহস্ৰাধিক আধাৰ কাৰ্ড পেন কাৰ্ড এটিএম বেংকৰ পাছ চেকবুক লগতে পাছবুক আৰু উদ্ধাৰ কৰা হৈছে বহু ধৰণৰ গুৰুত্বপূৰ্ণ নথিপত্ৰ পিছে কোনে ইয়াত এই ধৰণে নথিপত্ৰবোৰ পেলাই থৈ গৈছে ডবকা পোষ্ট অফিচৰ সন্মুখত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ হৈছে আধাৰ কাৰ্ডৰ বস্তাবোৰ নৈৰ পাৰত উদ্ধাৰ হোৱা এই বস্তাসমূহত আছে ডাকঘৰৰ চিলমোহৰ ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈ থানালৈ লৈ যায় এই বস্তাকেইটা ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰি দিছে তদন্ত ডাকঘৰৰ কৰ্মচাৰীয়ে আধাৰ কাৰ্ডসমূহ ৰাইজক বিলোৱাৰ পৰিৱৰ্তে এনেদৰে নৈত পেলাই দিয়াৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজৰ লগতে দল সংগঠনৰ লোকসকলে সমগ্ৰ ঘটনাৰ ওপৰত এটা উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে স্থানীয় ৰাইজৰ লগতে বিভিন্ন দল সংগঠনে কাৰণ কোহাত নাইতো এটা বহুত আছে তো হাজাৰমান হ'ব মানে পৰিত্যক্ত হৈ পৰি আছেতো এইখিনি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যদি আমাক খবৰ দিলে আপোনালোকৰ জৰিয়তে আমি এইখিনি উদ্ধাৰ কৰি বস্তাত পেক কৰি লৈছোঁ এইখিনি মই থানাত লৈ যাম পৰৱৰ্তী সময়ত এইখিনি বস্তু কি বস্তু আমি এনকুৱাৰী ল'ম 1000 এবাৰ হ'ব অনুমানিক যে ইয়াত কোনোবা আচলতে এই নিৰক্ষৰ এই অঞ্চলৰ লোকসকলৰ আধাৰ কাৰ্ড বা তথ্যসমূহ আচলতে নিখুঁত কৰাৰ কাৰণে কিবা গভীৰ ষড়যন্ত্ৰ কৰিছে নেকি যাৰ ফলত এনেকৈ দমে দমে পোষ্ট অফিচৰ চিলমোহৰ মাৰা বেগে বেগে বস্তাই বস্তাই আচলতে এনেকৈ আধাৰ কাৰ্ড পোৱা গৈছে বাল্য বিবাহ আৰু কিশোৰী অৱস্থাতে মাতৃত্বৰ বোজা দুয়োটাই ভয়ংকৰ ৰূপত শিপাই আহিছে এইখন সমাজত পিছে ইয়াৰ প্ৰতিকাৰনো কি আৰু কি আছে বাল্য বিবাহ প্ৰতিৰোধ আইনত আইন প্ৰয়োগৰ ক্ষেত্ৰত হেঙাৰ হৈ থিয় দিছে নেকি উপায়ুক্তয়ো এনেবোৰ বহু প্ৰশ্নৰ উত্তৰ পাব আমাৰ এই বিশেষ ৰিপৰ্টত দায়ী কোন শাস্তি কি পূৰ পৰিবনে বাল্য বিবাহৰ কিশোৰী অৱস্থাতে মাতৃত্বৰ বোজাও এতিয়া ভয়ংকৰ হৈ পৰিছে এফালে বাল্য বিবাহ আৰু আনফালে কিশোৰী অৱস্থাতে গৰ্ভধাৰণ কৰা কিশোৰী অৱস্থাত গৰ্ভধাৰণ কৰা মহিলাৰ সংখ্যা অসমত 1,04,264 গৰাকী ইয়াৰ ভিতৰত কেতিয়াবা মাতৃগৰাকী মৃত্যুৰ সন্মুখীন হয় আৰু কেতিয়াবা প্ৰসৱ কৰা নৱজাতকটি মৃত্যুমুখত পৰে 2006 বাল্য বিবাহ প্ৰতিৰোধ আইনে কি কৈছে 2006 চনৰ যিখন চাইল্ড মেৰেজ প্ৰহিবিশ্যন এক্ট তাত স্পষ্টভাৱে কোৱা হৈছে যে পাৰ্টিচিপেটিং মানে কি অংশগ্ৰহণ কৰা গতিকে অংশগ্ৰহণ কৰা মানে লিকয়ে দিছে যে পাৰ্টিচিপেটিং গতিকে পাৰ্টিচিপেটিং হ'ল অংশগ্ৰহণ কৰা গতিকে অংশগ্ৰহণ যদি কৰিছে তেতিয়াহ'লে তেওঁ নিশ্চয় তেওঁৰ শাস্তিৰ যোগ্য বিয়া খাবলৈ যোৱা ৰভা দিয়া ব্যক্তিও হাৰি নাযাব আইন ভংগকাৰীৰ হ'ব পাৰে 2 বছৰৰ জেল 1 লাখৰ জৰিমনা এয়া আইনৰ কথা
পিছে অসম ৰাজ্যিক শিশু অধিকাৰ আৰু সুৰক্ষা আয়োগৰ মহা অভিযোগ বিভিন্ন বিভাগ আৰু কৰ্তৃত্বত থকা বিষয়াৰ বিৰুদ্ধে। আইনখনৰ মতে বাল্য বিবাহ হোৱাৰ ক্ষেত্ৰত কৰবাত যদি পূজাৰীজন কাজীজন যেনেধৰণে ইয়াৰ বাবে দোষী, আনহাতে ৰভা দিয়াৰ লোকজন বা বিয়া খাবলৈ যিসকল লোক যায় সেইসকল লোকো কিন্তু সমানে জগৰীয়া। জিলা উপায়ুক্তই নকৰে সহযোগিতা। এইটো নহয় যে সকলো জিলাৰ অসমত যিমানখিনি জিলা আছে সকলো জিলাৰ উপায়ুক্তই সমানভাৱে আমাক সঁহাৰি দিয়ে, কিন্তু কেতিয়াবা নিদিয়ে, কিন্তু কিছুমান ক্ষেত্ৰত আমি পাওঁ সঁহাৰি, কিন্তু সমানে আমি সঁহাৰি নাপাওঁ। কাৰ কাৰ অনিহাৰ বাবে সমস্যাৰ সমাধান নহয়। বিদ্যালয়ৰো থাকে কৰণীয় থাকে বিদ্যালয় পৰিচালনা সমিতিৰ, গাঁও পঞ্চায়ত, গাঁও বুঢ়া, আৰক্ষী, জিলা শিশু সুৰক্ষা বিষয়া সকলোৱে নকৰে নিজৰ কৰণীয়, যাৰ বাবে সমস্যা হৈ থাকে। সংশ্লিষ্ট বিভাগ আছে, বহুত বিভাগ আছে, যেনেকৈ চিকিৎসা বিভাগ আছে, শিক্ষা বিভাগ আছে, ডিষ্ট্ৰিক্ট যিটো জিলা শিশু সুৰক্ষা গোট আছে, তাৰ উপৰিও এইখিনিৰ উপৰিও কিন্তু আৰু কিছুমান আছে যেনেকৈ য'ত বাল্য বিবাহ হৈছে, সাধাৰণতে গাঁওবিলাকতে বাল্য বিবাহ বেছিকৈ সংঘটিত হয়, সেই গাঁওখনৰ আশা কৰ্মীগৰাকী বা তাৰ অংগনবাদী ৱৰ্কাৰগৰাকী, তাৰ সেই যিখন বিদ্যালয় আছে এই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল। গতিকে যদি সমূহীয়াভাৱে গোটেই প্ৰথাটো চোৱা যায় তেনেহ'লে এই প্ৰক্ৰিয়া যি বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত যি আন্দোলন গঢ়ি তোলা হৈছে, এই আন্দোলন তেতিয়াহে সফল হ'ব যেতিয়া প্ৰত্যেকগৰাকী ব্যক্তিয়ে নিজেই ভাবিব বা সচেতন হ'ব যে আমি সঁচাকৈয়ে বাল্য বিবাহৰ দৰে এটা কুপ্ৰথা ৰোধ কৰিব লাগে। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সময়খিনিতে আন এটা চমু বিৰতিৰ। কেৱল ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড। মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান, বাধ্যবাধকতা বা বন্দী জীৱন নহয়। স্বেচ্ছাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে। তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ ৯ মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত ৩ বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল। প্ৰায় ৩ বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাঁহ সাজি লৈছিল। গছজোপা ভাঙি পৰাত বাঁহটোত থকা ধনেশ পক্ষীৰ পোৱালি দুটা আঘাতপ্ৰাপ্ত হৈছিল। পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত পোৱালি দুটাক গোহাঁয়ে উঠাই আনি ঘৰুৱাভাৱে যৎপৰনাস্তি চিকিৎসা কৰি সুস্থ কৰি তুলিলে। তেতিয়াৰে পৰা ধনেশ পক্ষীৰ পোৱালি দুটাই গোহাঁই পৰিয়ালৰ মৰম এৰি যোৱা নাই। ধনেশ পক্ষীৰ পোৱালি দুটাই ঘৰৰ হাঁহ, কুকুৰা, মেকুৰী, কুকুৰৰ লগত উমলি জামলি সময় অতিবাহিত কৰে। ধনেশ পক্ষীৰ পোৱালি দুটাক চাবলৈ বনৰীয়া মাক দেউতাকে দিনটোত ২-৩ বাৰ অহাৰ লগতে নিজ মুখেৰে মুখত আহাৰ খুৱাই আৰু কিছু মৰম কৰি যায়। এতিয়া বিভিন্ন ঠাইৰ পৰ্যটকৰ লগতে বন বিভাগৰ লোকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধনেশ পক্ষী দুটা। এতিয়া আমি যি খাওঁ সিহঁতে খায়, ভাত খালে ভাত খায়, বিস্কুট খালে বিস্কুট খায়, মুঠতে এনেকৈ আছে আৰু সিহঁতি দিনটো ক'ৰবালৈ এৰি থৈ গ'লেও নাযায়, এনেকৈয়ে থাকে। গছৰ ওপৰত থাকিলেও খাবলৈ মাতিলে আহে। ৩ বছৰ হৈ গ'ল, ডাঙৰ হ'ল, তেওঁলোকে নাযায়গৈ নেকি? নাযায়গৈ, গ'লেও আকৌ আহে। মুঠতে হেৰি বাঢ়ি নহয়, বাঢ়ি নহয়। তিনিটাকৈ বছৰে পৰিয়ালটোৰ সৈতে বাস কৰি ঘৰৰে এটি সন্তানৰ দৰে অনুভৱ হোৱাৰ লগতে মৰম চেনেহ তেনেদৰেই কৰা হয় বুলি জানিব দিয়ে গোহাঁই পৰিবাৰে। মানুহে খাবলৈ বুলি অনা কল বিস্কুটৰ লগতে মানুহে খোৱা ভাত খায়ে সন্তুষ্ট লাভ কৰে ধনেশ পক্ষীহালে। লক্ষণীয়ভাৱে বাৰেকুৰি অঞ্চলটোত প্ৰায় ৩০টাতকৈ অধিক এটা ধনেশ পক্ষীৰ জাকে মানুহৰ বাৰীৰে বাৰীৰে ঘূৰি ফুৰে। ধনেশ পক্ষীৰ বাবেই অঞ্চলটো গ্ৰাম্য পৰ্যটনৰ অন্যতম আকৰ্ষণীয় ক্ষেত্ৰ হ'ব পাৰে বুলিও বিভিন্নজনে কয়।
ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বাদুলিৰ চিৰাচৰিত ভংগী মাৰে গছৰ ডালত ঠেঙেৰে খামুচি ওলমি আছে শ শ বাদুলি। কাষতে বাদুলিৰ বাঁহ, শ শ বাদুলিৰ বাঁহ। এদিন দুদিনৰ কথা নহয়, এয়া প্ৰায় ৩০ বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে। সু উচ্চ গছৰ ডালত নিৰ্ভয়ে বাঁহ বান্ধিছে, পোৱালি জগাইছে, আকাশ চানি উৰিছে। এয়া জোনাইৰ দৃশ্য। জোনাইৰ এটা পৰিয়ালে ৩০ বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল। চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে। এনে সময়তে জোনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে। প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক। আমি আমাৰ ফালৰ পৰা যথেষ্ট মানে সংৰক্ষণৰ কাৰণে ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ, প্ৰচেষ্টা কৰা যায়। ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ, কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই। আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাদুলিখিনি কেনেকৈ সংৰক্ষণ কৰা যায়। অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপেই ৰাখিছে। ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায়। প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মঙলৰ বুকুত ভালুকৰ ছবি, কণকণ শিশুৰ খুবেই প্ৰিয় টেডি বিয়াৰ। ধুবুৰী চাপৰত বিবাহ যাত্ৰীৰ বাহন হ'ল দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাত কিশোৰীসহ থিতাতে নিহত হৈছে দুজন। নিহত কিশোৰীগৰাকীৰ নাম তানিছা। নেকি বাহমেদ নামৰ এজন যুৱকো নিহত হৈছে। যাত্ৰীবাহী বাছৰ সৈতে সংঘৰ্ষ হৈছিল বিবাহ যাত্ৰীৰ বলেৰ' বাহনখনৰ আৰু কৃষ্ণাৰ পৰা ধুবুৰী অভিমুখী আছিল এই বিবাহ যাত্ৰীৰ বলেৰ' বাহনখন। ধুবুৰীৰ পৰা গোৱালপাৰা অভিমুখী আছিল আনহাতে বাছখন। দুৰ্ঘটনাত আহত কেইবাজনো যাত্ৰী আৰু আহতসকলক ভৰ্তি কৰোৱা হৈছে হাস্পতালত। এতিয়া গাড়ীখনৰ ওচৰত মই যাব নোৱাৰো। মই গাঁৱৰ ঘৰত আহিছিলো, বিয়াত নিমন্ত্ৰণ দিছিল, মানে বিয়াত যাই আছিলো। বিয়াত যাই থকা অৱস্থাত মানে গাড়ী মোটামুটি 14খন মান যাই আছে। কিবা চাউণ্ড পালো, গাড়ীত লাইট খুন্দা খাল নেকি। ইয়াত আহি সেনা পাছত গাড়ীখনত দৌৰি দৌৰি আহিছো। মোৰ ল'ৰাটোতো গাড়ীখনত আছিল, ইটো যিটো মানে ডেড বডি হৈছে মোৰ ল'ৰাটো আছে। মই আহি না দেখো যে মোৰ ল'ৰাটো তাৰমানে ইয়াত খুন ওলাই আছে, ভৰিত দুখ পাইছে। মই তাৰ পৰা অচমকাতে আহি কেনে দেখিলো দুজন মৃত্যু আৰু মোৰ ল'ৰাটো মানে এতিয়া মালিকে নাম ক'ব পাৰো তানিছা, মোৰ বিয়াৰ জাৱাইৰ ছোৱালী। আমি গৈ আছিলো কৃষ্ণাইৰ পৰা ধুবুৰী আমি বিয়াত যাম আৰু। বাল্যবিবাহ বিৰোধী অভিযানৰ মাজতে দুমহীয়া শিশুৰ মৃত্যু। বাল্যবিবাহৰ অভিযোগত থানাত নৱজাতকসহ হাজিৰ হৈছিল দম্পতী। গোটেই দিনটো থানাত থাকিবলগীয়া হোৱাত অসুস্থ হৈ পৰিছিল শিশুটি আৰু তাৰ পিছতে সংঘটিত এটা কৰুণ ঘটনা। বাল্যবিবাহৰ এয়া বিচাৰ নে অবিচাৰ? বাল্যবিবাহৰ অভিযোগৰ তদন্ত চলাবলৈ গৈ দম্পতীক হাৰাশাস্তি আৰক্ষীৰ।
আৰক্ষীৰ হাৰাশাস্তিৰ বাবে প্ৰয়োজনীয় সময়ত চিকিৎসকৰ কাষ পোৱাবগৈ নোৱাৰিলে নিজৰ অসুস্থ শিশু। আৰক্ষীৰ তদন্তৰ নামত চিকিৎসা বঞ্চিত দুমহীয়া অসুস্থ শিশুৰ কৰুণ মৃত্যু। এই ঘটনা ঘটিল কৰিমগঞ্জ জিলাৰ ৰাতাবাৰী থানা এলেকাৰ কৃষ্ণপুৰ গাঁৱত। বাল্য বিবাহৰ অভিযোগত আৰক্ষীয়ে অভিযুক্ত দৰাক ঘৰত নাপাই পিতৃক ৰাতি ঘৰৰ পৰা উঠাই আনি দৰা কইনাক ৰাতাবাৰী আৰক্ষী থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল। এই নিৰ্দেশ পাই পুৱাই আশিষ নৱচূত্ৰ আৰু তেওঁৰ পত্নী কোলাত দুমহীয়া সন্তানক লৈ থানাত হাজিৰ হৈছিল। আৰক্ষীৰ জেৰাৰ বাবে অসুস্থ শিশুটিক থানাতেই দীৰ্ঘ সময় ৰাখিবলগীয়া হ'ল এই নৱচূত্ৰ দম্পতীয়ে। আইনী মেৰপেচৰ বাবে প্ৰয়োজনীয় সময়ত চিকিৎসকৰ শৰণাপন্ন হ'ব নোৱাৰিলে অসুস্থ শিশুটিৰ পিতৃ মাতৃয়ে, আৰু তাৰ বাবেই কৰুণ মৃত্যুক আঁকোৱালি ল'লে দুমহীয়া সন্তানটিয়ে। এই ঘটনাৰ পিছতেই তীব্ৰ ক্ষোভ উজাৰিছে নৱচূত্ৰ দম্পতীয়ে। ইফালে সকলো নথিপত্ৰ চাই এই নৱচূত্ৰ দম্পতীৰ বাল্য বিবাহ হোৱা নাছিল বুলি প্ৰমাণিত হয়। নাতি একটা আছে, নাতিটা মারা গেছে। কয়দিনের বাচ্চাটা আসলো? বাচ্চা 2 মাস হয়েছে আর কি। 2 মাস হল। মারা যাওয়ার কারণটা কিতা হইছে কইতে পারবানি? একটা হাওয়া বাতাস হইবো। কোন জায়গা থেকে লাগছে এটা? এটা কোন জায়গা থেকে হইতে পারে? লাড়িতে একটা আসুরার সিন পাইছে। আচ্ছা আচ্ছা। তো ব্যাপারটা হইছে থানাত যাওয়ার কারণে এটা ঘটছে। থানাত যাওয়ার পর থেকে এই সমস্যা দেখা দিছে। বাইরে বার হইছে না কোনো। আৰক্ষীৰ ভুলৰ বাবেই এই নৱচূত্ৰ দম্পতীয়ে হেৰুৱালে নিজৰ একমাত্ৰ সন্তানটি। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী বিশ্ববিদ্যালয়ৰ যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ সংবাদমেল প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ প্ৰথমখন সতীৰ্থ সন্মিলনৰ বাবে আয়োজন কৰা হ'ল সবিস্তাৰে জনাবলৈ এই সংবাদমেলখনৰ। সংবাদমেল সম্বোধন কৰিলে বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ চন্দন কুমাৰ গোস্বামী, উদযাপন সমিতিৰ সাধাৰণ সম্পাদক ডক্টৰ ৰবীন্দ্ৰ শৰ্মা আৰু প্ৰচাৰ সমিতিৰ আহ্বায়ক ডক্টৰ নীলাক্ষী কলিতাই। উল্লেখযোগ্য যে 19 মাৰ্চত অনুষ্ঠিত হ'ব প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সতীৰ্থ সন্মিলন। আমাৰ এই বিভাগটোৰ 1967 চনতেই স্থাপিত হৈছিলে আৰু যোৱা 55 বছৰে আমাৰ এই বিভাগৰ পৰা যিখিনি ছাত্ৰ ছাত্ৰী ওলাই গৈছে, বিভিন্ন ক্ষেত্ৰত কাম কৰি আছে, তেওঁলোকক আমি বিভাগত আমাৰ বিশ্ববিদ্যালয় পৰিসৰত লগ পোৱাৰ কাৰণে এটা আমি সুযোগ বিচাৰিছোঁ, আৰু সেইকাৰণে আমাৰ সতীৰ্থ সন্মিলন এখনি আমি আয়োজন কৰিছোঁ। অহা 19 মাৰ্চ ৰবিবাৰে আমাৰ এই সতীৰ্থ সন্মিলন আমাৰ বিশ্ববিদ্যালয়ৰ চৌহদতে আমি কৰিবৰ কাৰণে মনস্থ কৰিছোঁ। আমাৰ বহুখিনি প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ খবৰ বা তেওঁলোকৰ কণ্টেক্ট আমাৰ হাতত নাই, গতিকে তেওঁলোকে যাতে আমাক এই বাতৰিটো পোৱাৰ পিছতেই আমাক যাতে তেওঁলোকে কণ্টেক্ট কৰিব পাৰে, আমাক যাতে যোগাযোগ কৰিব পাৰে, আৰু সতীৰ্থ সন্মিলনত তেওঁলোকে আহি যাতে আমাৰ সুস্থ বঢ়াব পাৰে আৰু আমি যাতে তেওঁলোকক লগ পাব পাৰোঁ, এই উদ্দেশ্য আগত ৰাখি আজি আমি আচলতে আপোনালোকৰ সন্মুখত মিলিত হৈছোঁ। অৱসৰ ল'লে অষ্ট্ৰেলিয়ান ক্ৰিকেটাৰ আৰন ফিঞ্চে। অষ্ট্ৰেলিয়ান ক্ৰিকেটাৰগৰাকীয়ে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা বিদায় লৈছে। অষ্ট্ৰেলিয়াক T20 ৱৰ্ল্ড কাপৰ প্ৰথম জয়ৰ সোৱাদৰ নেতৃত্ব দিছিল ফিঞ্চে, আৰু নিজৰ কেৰিয়াৰত 254খন আন্তঃৰাষ্ট্ৰীয় মেচ খেলিছে তেওঁ, আৰু বিস্ফোৰক বেটিং শৈলীৰ বাবে পৰিচিত আৰন ফিঞ্চে মঙলবাৰে ঘোষণা কৰিলে নিজৰ অৱসৰ। 20 ফেব্ৰুৱাৰীৰ পূৰ্বে খুলি দিয়া হ'ব অসম বহুমুখী সমবায় সমিতি লিমিটেডৰ কাৰ্যালয়। এয়া আছোৱা সমবায় মন্ত্ৰী নন্দিতা গাৰ্লছাৰ কাৰ্যালয়সমূহ খুলি দিয়াৰ দাবীৰে বিভাগীয় মন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিলে অসম বহুমুখী সমবায় সমিতি লিমিটেডৰ এটি সজাতি দলে। উল্লেখযোগ্য যে বিগত বৰ্ষৰ 30 ডিচেম্বৰৰ পৰা হিচাপ পৰীক্ষাৰ নামত বন্ধ হৈ আছে অসম বহুমুখী সমবায় সমিতি লিমিটেড। অসম বহুমুখী সমবায় সমিতিৰ যথেষ্ট সমস্যা আছিল, সেই সমস্যাসমূহৰ সন্দৰ্ভত আৰু বিশেষকৈ যোৱা 30 তাৰিখৰ পৰা আমাৰ ব্ৰাঞ্চসমূহ মুখ্য কাৰ্যালয়লৈকে ধৰি অডিটৰ কাৰণে চৰকাৰে চিল কৰি ৰাখি অডিট ইতিমধ্যে কৰি আছে, আৰু সেই সন্দৰ্ভত আমি বিভাগীয় মন্ত্ৰী গাৰুচা বাইদেউৰ লগতে আৰু আমাৰ RCSকো আজি লগ কৰি আমাৰ সমূহ ডাইৰেক্টৰ তালৈ গৈ আমি গোটেই বিষয়খিনি আলোচনা কৰিলোঁ, আৰু গাৰুচা বাইদেৱে এই ক্ষেত্ৰত গোটেই তদন্ত কৰি অহা 20 তাৰিখৰ ভিতৰত আমাৰ সমূহ হেড অফিচকে ধৰি ব্ৰাঞ্চসমূহ খুলি দিয়াৰ কথা কৈছে।
ইয়াৰ সৈতে সামৰিম ছুপাৰ প্ৰাইম 18 নমস্কাৰ কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান বাধ্যবাধকতা বা বন্দীজীৱন নহয় স্বেচ্ছাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ ৯ মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত ৩ বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল প্ৰায় ৩ বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাঁহ সাজি লৈছিল গছজোপা ভাঙি পৰাত বাঁহটোত থকা ধনেশ পক্ষীৰ পোৱালি দুটা আঘাতপ্ৰাপ্ত হৈছিল পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত পোৱালি দুটা গোহাঁয়ে উঠাই আনি ঘৰুৱাভাৱে যৎপৰনাস্তি চিকিৎসা কৰি সুস্থ কৰি তুলিলে তেতিয়াৰে পৰা ধনেশ পক্ষীৰ পোৱালি দুটাই গোহাঁই পৰিয়ালৰ মৰম এৰি যোৱা নাই ধনেশ পক্ষীৰ পোৱালি দুটাই ঘৰৰ হাঁহ কুকুৰা মেকুৰী কুকুৰৰ লগত উমলি জামলি সময় অতিবাহিত কৰে ধনেশ পক্ষীৰ পোৱালি দুটাক চাবলৈ বনৰীয়া মাক দেউতাকে দিনটোত ২-৩ বাৰ অহাৰ লগতে নিজ মুখেৰে মুখত আহাৰ খুৱাই আৰু কিছু মৰম কৰি যায় এতিয়া বিভিন্ন ঠাইৰ পৰ্যটকৰ লগতে বন বিভাগৰ লোকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধনেশ পক্ষী দুটা এতিয়া আমি যি খাং তিহকে খাই ভাত খাই বিস্কুট খাই মুঠতে এনেকৈ আছে আৰু সিহঁতি দিনটো ক'ৰবালৈ এৰি থৈ গ'লেও নাযায় এনেকৈয়ে থাকে গছৰ ওপৰত থাকিলেও খাবলৈ মাতিলে আহে 3 বছৰ হৈ গ'ল ডাঙৰ হ'ল তেওঁলোকে নাযায়গৈ নেকি নাযায়গৈ গ'লেও আকৌ আহে মুঠতে হেৰি বাঢ়ি নহয় বাঢ়ি নহয় তিনিটাকৈ বছৰে পৰিয়ালটোৰ সৈতে বাস কৰি ঘৰৰে এটি সন্তানৰ দৰে অনুভৱ হোৱাৰ লগতে মৰম চেনেহ তেনেদৰেই কৰা হয় বুলি জানিব দিয়ে গোহাঁই পৰিবাৰে মানুহে খাবলৈ বুলি অনা কল বিস্কুটৰ লগতে মানুহে খোৱা ভাত খায়ে সন্তুষ্ট লাভ কৰে ধনেশ পক্ষীহালে লক্ষণীয়ভাৱে বাৰেকুৰি অঞ্চলটোত প্ৰায় ৩০টাতকৈ অধিক এটা ধনেশ পক্ষীৰ জাকে মানুহৰ বাৰীৰে বাৰীৰে ঘূৰি ফুৰে ধনেশ পক্ষীৰ বাবেই অঞ্চলটো গ্ৰাম্য পৰ্যটনৰ অন্যতম আকৰ্ষণীয় ক্ষেত্ৰ হ'ব পাৰে বুলিও বিভিন্নজনে কয় ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাদুলিৰ চিৰাচৰিত ভংগীমাৰে গছৰ ডালত ঠেঙেৰে খামুচি ওলমি আছে বাদুলি কাষতে বাদুলিৰ বাঁহ বাদুলিৰ বাঁহ এদিন দুদিনৰ কথা নহয় এয়া প্ৰায় ৩০ বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে উচ্চ গছৰ ডালত নিৰ্ভয়ে বাঁহ বান্ধিছে পোৱালি জগাইছে আকাশ চানি উৰিছে এয়া জুনাইৰ দৃশ্য জুনাইৰ এটা পৰিয়ালে ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল চৰাই চিৰিকটি জীৱ-জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে এনে সময়তে জুনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক আমি আমাৰ ফালৰ পৰা যথেষ্ট মানে সংৰক্ষণৰ কাৰণে ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ প্ৰচেষ্টা কৰা যায় ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাদুলিখিনি কেনেকৈ সংৰক্ষণ কৰা যায় অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে
তেওঁৰ পৰিয়ালে যোৱা প্ৰায় 30 বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপে ৰাখিছে ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায় প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মঙলৰ বুকুত নমস্কাৰ অপৰাধমা ষ্টুডিঅ'ত মই ৰশ্মিতা গোস্বামী স্কুটি চলোৱা এটা পিলিঙাৰ ভয়ত ঘৰৰ পৰা ওলাব নোৱাৰা হৈছে মহানগৰীৰ যুৱতী লম্পটৰ ভয়ত আত্মগোপন কৰিবলগা হোৱা যুৱতীৰ টুইটৰ পিছতে তৎপৰ হৈছে মহানগৰ আৰক্ষী পিছে এতিয়াও আৰক্ষীৰ জালত পৰা নাই স্কুটি চলোৱা লম্পটটো আকৌ গুৱাহাটী মহানগৰীত মহিলা যুৱতীৰ সুৰক্ষাৰ প্ৰশ্ন পদপথেৰে গৈ থকা যুৱতীৰ শৰীৰত স্পৰ্শ উদণ্ড বাইকাৰ্ছৰ নিৰাপত্তা বিচাৰি যুৱতীয়ে মুখ্যমন্ত্ৰী ডিজিপিলৈ কৰিলে টুইট ঘটনাক লৈ প্ৰতিক্ৰিয়া মহানগৰ আৰক্ষী আয়ুক্তৰ এই টুইটটো আমাৰ নটিছত আহিছে আজি মই দেখিছোঁ এগৰাকী মহিলাই এটা টুইট কৰিছে যে মহিলাক খোজকাঢ়িবলৈ ওলাই যাওঁতে জোৰপুখুৰীৰ ওচৰত কোনোবাই স্কুটিত আহি ইনএপ্ৰপ্ৰিয়েটলি টাচ কৰে বুলি গতিকে আমাৰ পুলিচক এক্টিভেট কৰোৱা হৈছে আমি চেষ্টা কৰিম যাতে এই যদি আকৌ তেনেকুৱা ঘটনা সংঘটিত হয় তেওঁ যাতে আমাৰ হাতত আহে মহানগৰীৰ জোৰপুখুৰীৰ সমীপত এজন স্কুটি আৰোহীয়ে প্ৰায় যুৱতীক হাৰাশাস্তি কৰি অহা বুলি টুইটাৰেৰে দৃষ্টিগোচৰ কৰোৱাইছিল যুৱতীগৰাকীয়ে জোৰপুখুৰীৰ সমীপৰ পথেৰে গৈ থাকিলে প্ৰায় স্কুটিলৈ অহা যুৱকজনে পিছফালৰ পৰা যুৱতীৰ শৰীৰত স্পৰ্শ কৰি পলাই যোৱা বুলি টুইটত উল্লেখ কৰিছিল তাৰ পিছৰে পৰা উদ্বিগ্ন হৈ পৰিছে অঞ্চলটোৰ লোকসকল আৰু ইয়াত যদি এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হয় বহুত লজ্জাজনক কথা আৰু সুৰক্ষা নাই আৰু বিশেষকৈ যিকেইটা ইয়াত গাৰ্লছ হোষ্টেল কেইবাটাও আছে গতিকে এই গাৰ্লছ হোষ্টেলবিলাকত বহুত সম্ভ্ৰান্ত ঘৰৰ ছোৱালী বহুত চোকা চোকা ছোৱালী ইয়াতে পঢ়িবলৈ আহে গতিকে তেওঁলোকৰ মাজত যদি এই শ্লীলতা হানি কৰিবলৈ বিচাৰিছে এইটো ডাঙৰ ঘোৰ অন্যায় হৈছে তেনেধৰণে বাহিৰৰে হয় ল'ৰা ইয়াতো ল'ৰা নহয় বা ইয়াতে নাথাকেও থাকিলেও এনেকুৱা নকৰে ইফালে এই ঘটনা আৰক্ষীয়ে গুৰুত্ব সহকাৰে লোৱা বুলি মন্তব্য কৰিলে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই আগতে যদি ঘটনা হৈছিল বা পুলিচৰ নলেজত সেই বস্তুটো আহিছেনে নাই বা পুলিচক জনাইছেনে নাই কিন্তু এতিয়া যিহেতু আমাৰ নলেজত আহিছে আমি আমাৰ ফালৰ পৰা যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ব্যৱস্থা ল'ম হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফলে ৰিজৰ্টত পাৰ্টি কৰিবলৈ মাতি নি অপহৰণ কৰা হ'ল এজন যুৱকক ইয়াৰ পিছতে অপহৰণকাৰীয়ে যুৱকজনৰ মুক্তিপণ হিচাপে টকাৰ বিপৰীতে দাবী কৰিছিল বিটকইন 2 ফেব্ৰুৱাৰীত গুৱাহাটী মহানগৰীত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ অপহৰণ কাণ্ড মহানগৰীত এক চাঞ্চল্যকৰ অপহৰণ কাণ্ড প্ৰথমে ৰিজৰ্টত পাৰ্টি কৰিবলৈ নিমন্ত্ৰণ ইয়াৰ পিছতে অপহৰণ সম্ভ্ৰান্ত ঘৰৰ যুৱক অংকুৰ চুৰানা মুক্তিৰ বিনিময়ত দাবী 104টা বিটকইন যাৰ বৰ্তমানৰ বজাৰ মূল্য প্ৰায় 19 কোটি টকা বিটকইনৰ যোগেদি মুক্তিপণ দাবী কৰি ঘৰলমুখৰ যুৱক অংকুৰ চুৰানাক অপহৰণ কৰি নিছিল এটা অপহৰণকাৰী চক্ৰই প্ৰথমে পাৰ্টি কৰিবলৈ মাতি নি কেইবাদিনো ধৰি ৰিজৰ্টত লুকুৱাই ৰাখিছিল অংকুৰ চুৰানা এই অপহৰণকাণ্ডত জড়িত আছিল 5জন অপহৰণকাৰী পাৰ্টি হৈছিল আমচিং জোৰাবাটৰ পিকে ৰিজৰ্টত অংকুৰ চুৰানা সন্ধানহীন হোৱাৰ পিছৰে পৰা মোবাইল ফোনো ছুইচ অফ হৈ পৰিছিল
আৰু ইয়াৰ পিছতেই পৰিয়ালৰ লোকক 104টা বিটকইন দাবী কৰিছিল অপহৰণকাৰীয়ে। মনোজ চুৰানা তেওঁ পেছাত ব্যৱসায়ী। তেওঁ আহি ক'লে যে 1 তাৰিখৰ ৰাতিৰ পৰা তেওঁৰ পুত্ৰ অংকুৰ চুৰানা পাৰ্টি কৰিবলৈ ক'ৰবাত ওলাই গৈছোঁ বুলি যি ঘৰৰ পৰা গ'ল, তেওঁ ঘূৰি অহা নাই আৰু তেওঁৰ মোবাইল ফোনো ছুইচ অফ। মুম্বাইত থকা জীয়ৰীলৈ এটা কল আহিছে, ইণ্টাৰনেট কল, আৰু সেই কলত এজন আননোন কলাৰে কৈছে এই ব্যক্তিজন তেওঁলোকৰ লগত আছে, তেওঁলোকে কব্জা কৰি থৈছে। পিছত তেওঁলোকে এটা লিংক দি দিলে, বিটকইনৰ মাধ্যমেৰে পেমেণ্ট কৰিব লাগে, আৰু সেই বিটকইন 104টা বিটকইন 19 কোটিতকৈ বেছি আহে। অপহৰণকাণ্ড সংঘটিত হোৱাৰ পিছতেই অংকুৰৰ ভগ্নীয়ে আৰক্ষীক দিছিল খবৰ, আৰু তাৰ পিছতেই তৎপৰতাৰে আৰক্ষীয়ে আৰম্ভ কৰিছিল উদ্ধাৰ অভিযান। ইয়াৰ পিছতেই মহানগৰ আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে তদন্ত কৰি আমচিঙৰ পিকি ৰিজৰ্টৰ পৰা উদ্ধাৰ কৰিলে অপহৃত অংকুৰ চুৰানা। ৰিজৰ্টৰ মেনেজাৰ ৰূপম দাস, কেচিয়াৰ ৰাজেন কাইমাল, পিকে হাৰ্ডৱেৰৰ কৰ্মচাৰী আজহাৰ চৌধুৰী, হৰেণ দাস আৰু গৌতম দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এই 5জন আমাৰ ব্যক্তি আমাৰ বৰ্তমান পুলিচৰ কাষ্টডিত আছে, আৰু 3-4জন বৰ্তমান পলাতক হৈ আছে। এই পলাতক যিকেইজন অভিযুক্ত তেওঁলোককো আমি অতি সোনকালেই হাতত পাম বুলি আমি আশাবাদী। আটাইকেইজন মিলিয়ে ঘটনাটো তেওঁলোকে প্লেন কৰিছিলে। ইয়াত কোন মাষ্টাৰ মাইণ্ড কি কথা আমাৰ ফাৰ্ডাৰ ইণ্টাৰগেশ্যনত পোহৰলৈ আহিব। 1 ফেব্ৰুৱাৰীৰ নিশা পাৰ্টি কৰিম বুলি মাতি নি অপহৰণ কৰা পিকে ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰবাল কলিতা পলাতক। অতি পৰিকল্পিতভাৱে এই অপহৰণকাণ্ড সংঘটিত কৰা পলাতক পিকে ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰবাল কলিতাৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। ঋত্বিক কৌশিকৰ ৰিপৰ্ট, News 18 Assam Northeast। ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা। এইবাৰ বৰপেটা ৰোডৰ মাজগাঁৱত গৰজি উঠিল আৰক্ষীৰ মাৰণাস্ত্ৰ। আৰক্ষীৰ গুলীত এজন আহত হোৱাৰ বিপৰীতে আটক কৰা হ'ল 2জনক। পুনৰ এনকাউণ্টাৰ, এইবাৰো টাৰ্গেট ড্ৰাগছ পেডলাৰ। এজন গুলীবিদ্ধ, 2জনক আটক। 31 জানুৱাৰীৰ সন্ধিয়া দবকাৰ কেঞ্চি বজাৰৰ পাছত বৰপেটা ৰোডৰ মাজগাঁৱত গৰজি উঠিল আৰক্ষীৰ পিষ্টল। দবকাৰ দৰে বৰপেটা ৰোডতো আৰক্ষীৰ গুলীত বিদ্ধ হ'ল এটা ড্ৰাগছ পেডলাৰ। গুলীবিদ্ধ পেডলাৰটোৰ নাম বিছা মিয়া। বিছাৰ সৈতে ইন্নুছ আলী আৰু বিল্লাল হুছেইন নামৰ আন 2 পেডলাৰক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জব্দ কৰিলে ভোজন পৰিমাণৰ ক্ৰিষ্টেল মেথ। এম্বুজ কৰি থকা সময়তে তেওঁলোকক ছিগনেল দিওঁতে তেওঁলোকে আমাৰ পুলিচৰ ছিগনেল নামানি পেলাই পলাই যাবলৈ চেষ্টা কৰিছিলে, আৰু পিছত গৈ তেখেতসকলক কৰায়ত্ব কৰা হ'ল। তাৰ মাজতে এজন একিউজে, এজন বিছা মিয়া, তেওঁ আমাৰ পুলিচৰ পাৰ্টিক এটেক কৰি পেলাই পলাব চেষ্টা কৰিছিলে, আৰু এখন লৈ পেলাই তেতিয়া নিজৰ আত্মৰক্ষাৰ কাৰণে গুলী চলাব লগা হয়। 1 কিলোগ্ৰামত 5 কোটি টকা মূল্যৰ ক্ৰিষ্টেল মেথ জব্দ হোৱা ঘটনাত চিন্তিত খোদ অসম আৰক্ষী। যিখিনি ড্ৰাগছ ৰিকভাৰ কৰা হৈছে সেইখিনি ক্ৰিষ্টেল মেথ বুলি কয়। আই থিংক এইটো ফৰ দ্য ফাৰ্ষ্ট টাইম আমাৰ ইয়াতে এইটো ৰিকভাৰ হৈছে, আৰু খুব কষ্টলি ড্ৰাগছ এইটো। ইণ্টাৰনেশ্যনেল মাৰ্কেটত প্ৰায় 1 কেজিত প্ৰায় 5 crore মান হয়। তো গতিকে আমাৰ যিখিনি এতিয়া ৰিকভাৰ হৈছে সেইখিনি ভেলু more than 20 lakhs। বাক্সাত এই ক্ৰিষ্টেল মেথৰ অৱস্থিতিৰ কথা পূৰ্বেই গম পাই বেহু ৰচিলে গোবৰ্ধনা আৰক্ষীয়ে। এসময়ত আৰক্ষীৰ বেহুত সোমাল 2খন গাড়ী। 20 লাখ টকাৰ ক্ৰিষ্টেল মেথ জব্দ কৰি গাড়ী দুখনৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিছা মিয়াৰ লগতে ইন্নুছ আলী আৰু বিল্লাল হুছেইনক। কিন্তু গ্ৰেপ্তাৰৰ পাছত আৰক্ষীক প্ৰহাৰ কৰি পলোৱাৰ চেষ্টা কৰোঁতেই বিছা মিয়ালৈ বাধ্য হৈ গুলী চলোৱাৰ ভাষ্য বাক্সা আৰক্ষীৰ। 2খন গাড়ী পোৱা গৈছে, এখন বলেনো কাৰ আৰু এখন ৱাৰ্ণাৰ কাৰ। ভাৰনাখনত প্ৰেছ লিখা আছে স্যাৰ, পিছপিনে ভাৰনাখনত চাই নহয় কি লিখা আছে গোটেইবিলাক চালে গম পাম। এটাক এনকাউণ্টাৰ কৰাৰ লগতে মুঠ 3টা ড্ৰাগছ পেডলাৰক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে ক্ৰিষ্টেল মেথ, হেৰইন আৰু ব্ৰাউন চুগাৰৰ লগতে জব্দ কৰিছে 2খন গাড়ী আৰু 21খন ATM কাৰ্ড। আমেৰিকাৰ দৰে দেশত সুলভ ক্ৰিষ্টেল মেথ বাক্সা জিলালৈ অনা অপৰাধীৰ মূল চক্ৰটোৰ সন্ধান উলিয়াবলৈ এতিয়া অভিযান চলাইছে আৰক্ষীয়ে। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট।
তিনি দিনৰ 9টা কুখ্যাত ডকাইতক গ্ৰেপ্তাৰ কৰাৰ পিছতে পোহৰলৈ আহিছে পুৰবী ডেইৰীৰ বিতৰক ৰঞ্জিত বৰাৰ হত্যাকাণ্ডৰ বহুতো গোপন তথ্য গেং অফ 6ৰ আন এটা ডকাইতক গ্ৰেপ্তাৰ কৰিছে লখিমপুৰৰ পৰা কেইবাটাও ডকাইতিত জড়িত আছিল এই ডকাইতটো ডকাইতৰ বিৰুদ্ধে হঠাৎ তৎপৰ আৰক্ষী তিনি দিনত 9টা কুখ্যাত ডকাইতক গ্ৰেপ্তাৰ হোৱা ডকাইতৰ ভিতৰত আছে মহানগৰীৰ পুৰবী ডেইৰীৰ বিতৰক ৰঞ্জিত বৰাৰ হত্যাকাণ্ডত জড়িত গেং অফ 6 শনিবাৰে গেং অফ 6ৰ 5টা ডকাইতৰ পাছত সোমবাৰে নিশা লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে প্ৰাঞ্জল শইকীয়া উৰফে মাইনাক নামটোহে মাইনা কাম কিন্তু সাংঘাতিক ৰঞ্জিত বৰাৰ হত্যাকাণ্ডৰ পূৰ্বে 2022 চনৰ 27 মাৰ্চত লখিমপুৰৰ মাজমজিয়াত ব্যৱসায়ী বিনোদ হাৰলালকাৰ পৰা পিষ্টল দেখুৱাই প্ৰাঞ্জল শইকীয়া উৰফে মাইনাই লুটিছিল 11,50,000 টকা সেই ডকাইতিত মাইনাৰ সংগী আছিল এলভিন সোনাৰ মেছৰ আলী উৰফে ঠিকাদাৰ আৰু খলিলুৰ ৰহমান এলভিন সোনা আৰু প্ৰাঞ্জলে মিলি প্লেনটো কৰিছে প্ৰাঞ্জল এলিয়াছ মইনাই আমাৰ জগদম্বা দোকানখন আগতে চাই চিতি গৈছে তাৰপিছত এলুইনে গুৱাহাটীৰ পৰা বাকীকেইজনৰ লগত কোৰ্ডিনেট কৰি অলৰেডি কেইজনৰ নাম কোৱা হৈছে তেওঁলোকক ইয়ালৈ লৈ আহিছে প্লেনটো কৰিছে 8জনৰ এতিয়ালৈকে হাতত পোৱাৰ ভিতৰত গোটেইখিনি জড়িত 8জন মুঠতে হৈছেগৈ তাৰ 4জন ইতিমধ্যে আমাৰ হাতত আছে আৰু এজন মাত্ৰ বাকী আছে ভূপেন দাস বোলা এজনক ধৰিব পৰা নাই তাত ধৰা পৰিলে তাৰপিছত আমিও সেই একেধৰণৰ ব্যৱস্থা কৰিম মাত্ৰ এজন বাকী আছে 27 মাৰ্চত বিনোদ হাৰলালকাৰ পৰা 11.5 লাখ টকা লুটাৰ পাছত 21 নৱেম্বৰত আন 5 সতীৰ্থৰ সৈতে মিলি প্ৰাঞ্জল শইকীয়া উৰফে মাইনাই ৰঞ্জিত বৰাক হত্যা কৰি লুটি নিলে 2.5 লাখ টকা সমগ্ৰ ৰাজ্যত জাল মেলিছিল এই গেং অফ 6 লখিমপুৰৰ প্ৰাঞ্জল শইকীয়াই লগ লাগিছিল হাজোৰ শাহ আলম তালুকদাৰ গুৱাহাটীৰ সুজল আলী জয়দেৱ মহন্ত জিতুমণি বৰ্মন আৰু পাটাচাৰ কুচিৰ হৰেণ পাটগিৰি এটাৰ পিছত আনটো ডকাইতিৰে লখিমপুৰৰ নলবাৰীলৈকে জাল পেলোৱা প্ৰাঞ্জল শইকীয়াৰ লগতে গ্ৰেপ্তাৰ হোৱা 4 ডকাইতক এতিয়া জেৰা কৰিছে আৰক্ষীয়ে জেৰাত ভেদ হোৱাৰ সম্ভাৱনা আছে ৰাজ্যৰ বহু ডকাইতিৰ আঁৰৰ ৰহস্য লখিমপুৰৰ পৰা সঞ্জীৱ লাহানৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খবৰ হিচাপৰ পৰা আমাৰ লৈছো এটি বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান বাধ্যবাধকতা বা বন্দীজীৱন নহয় চেঁচাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ 9 মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত 3 বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল প্ৰায় 3 বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাঁহ সাজি লৈছিল গছজোপা ভাঙি পৰাত বাঁহটোত থকা ধনেশ পক্ষীৰ পোৱালি দুটা আঘাতপ্ৰাপ্ত হৈছিল পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত পোৱালি দুটা গোহাঁয়ে উঠাই আনি ঘৰুৱাভাৱে যৎপৰনাস্তি চিকিৎসা কৰি সুস্থ কৰি তুলিলে তেতিয়াৰে পৰা ধনেশ পক্ষীৰ পোৱালি দুটাই গোহাঁই পৰিয়ালৰ মৰম এৰি যোৱা নাই ধনেশ পক্ষীৰ পোৱালি দুটাই ঘৰৰ হাঁহ কুকুৰা মেকুৰী কুকুৰৰ লগত উমলি জামলি সময় অতিবাহিত কৰে ধনেশ পক্ষীৰ পোৱালি দুটাক চাবলৈ বনৰীয়া মাক দেউতাকে দিনটোত 2-3 বাৰ অহাৰ লগতে নিজ মুখেৰে মুখত আহাৰ খুৱাই আৰু কিছু মৰম কৰি যায় এতিয়া বিভিন্ন ঠাইৰ পৰ্যটকৰ লগতে বন বিভাগৰ লোকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধনেশ পক্ষী দুটা এতিয়া আমি যি খাং তিহকে খাই ভাত খাই বিস্কুট খাই মুঠতে এনেকৈ আছে আৰু সিহঁতি দিনটো ক'ৰবালৈ এৰি গ'লেও নাযায় এনেকৈয়ে থাকে গছৰ ওপৰত থাকিলেও খাবলৈ মাতিলে আহে 3 বছৰ হৈ গ'ল ডাঙৰ হ'ল তেওঁলোকে নাযায়গৈ নেকি নাযায়গৈ গ'লেও আকৌ আহে মুঠতে হেৰি বাঢ়ি নহয় বাঢ়ি নহয়
তিনিটাকৈ বছৰে পৰিয়ালটোৰ সৈতে বাস কৰি ঘৰৰে এটি সন্তানৰ দৰে অনুভৱ হোৱাৰ লগতে মৰম চেনে তেনেদৰেই কৰা হয় বুলি জানিব দিয়ে গোহাঁই পৰিবাৰে। মানুহে খাবলৈ বুলি অনা কল বিস্কুটৰ লগতে মানুহে খোৱা ভাত খায়ে সন্তুষ্ট লাভ কৰে ধনেশ পক্ষীহালে। লক্ষণীয়ভাৱে বাৰেকুৰি অঞ্চলটোত প্ৰায় ৩০টাতকৈ অধিক এটা ধনেশ পক্ষীৰ জাকে মানুহৰ বাৰীৰে বাৰীৰে ঘূৰি ফুৰে। ধনেশ পক্ষীৰ বাবেই অঞ্চলটো গ্ৰাম্য পৰ্যটনৰ অন্যতম আকৰ্ষণীয় ক্ষেত্ৰ হ'ব পাৰে বুলিও বিভিন্নজনে কয়। ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাদুলিৰ চিৰাচৰিত ভংগী মাৰে গছৰ ডালত ঠেঙেৰে খামুচি ওলমি আছে শ বাদুলি। কাষতে বাদুলিৰ বাঁহ, শ বাদুলিৰ বাঁহ। এদিন দুদিনৰ কথা নহয়, এয়া প্ৰায় ৩০ বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে। উচ্চ গছৰ ডালত নিৰ্ভয়ে বাঁহ বান্ধিছে, পোৱালি জগাইছে, আকাশ চানি উৰিছে। এয়া জোনাইৰ দৃশ্য। জোনাইৰ এটা পৰিয়ালে ৩০ বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল। চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে। এনে সময়তে জোনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে। প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক। আমি আমাৰ ফালৰ পৰা যথেষ্ট সংৰক্ষণৰ কাৰণে, ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ, প্ৰচেষ্টা কৰা যায়। ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ, কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই। আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাদুলিখিনি কেনেকৈ সংৰক্ষণ কৰা যায়। অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপেই ৰাখিছে। ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায়। প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মঙলৰ বুকুত ভালুকৰ ছবি। কণকণ শিশুৰ খুবেই প্ৰিয় টেডি বিয়াৰ। অপৰাধনামা কুকুৰ হত্যা কৰা অপৰাধত তেজপুৰত 4জনক গ্ৰেপ্তাৰ। পিঞ্জৰাবদ্ধ কৰি কুকুৰৰ ঠেং কাটি পৈশাচিক আনন্দ লৈছিল 4জনে। অৱশ্যে শাস্তিৰ সন্মুখীন হোৱাৰ ভয়ত আত্মসমৰ্পণ কৰে 4 নৰপিশাচে। মানুহ নহয়, এইবাৰ এটা পশুক অমানসিক অত্যাচাৰ চলাই কৰা হত্যাৰ বাবে তেজপুৰত 4জনকৈ লোক গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে। জীৱশ্ৰেষ্ঠ মানুহে সংঘটিত কৰা এনে অমানৱীয় কাণ্ডই সমগ্ৰ মানৱ সমাজকে লজ্জানত কৰিছে। দৰাচলতে এবছৰ পূৰ্বে সংঘটিত হৈছিল দৰং জিলাৰ দক্ষিণ বোকৰাজাৰ গাঁৱত কুকুৰ হত্যাৰ ঘটনা। বিগত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত গাঁওখনৰ একাংশ লোকে এটা গৰাকীবিহীন কুকুৰক নৰখাদক পিঞ্জৰাবদ্ধ কৰাৰ দৰে পিঞ্জৰাবদ্ধ কৰি হানি খুচি অতি অমানসিক অত্যাচাৰ চলাই জীৱন্ত অৱস্থাতেই ঠেংকেইখন কাটি পৈশাচিক আনন্দ লাভ কৰিছিল আৰু তাৰ ফলত কুকুৰটোৱে প্ৰাণ হেৰুৱাইছিল।
যদিও সেই কুকুৰটোৱে বিভিন্নজনক আক্ৰমণ কৰিছিল কিন্তু তাৰ অৰ্থ এইটো নাছিল যে অতি নৃশংসভাৱে কুকুৰটোক হত্যা কৰা হ'ব আনকি কুকুৰটোক অত্যাচাৰ চলাই হত্যা কৰাৰ এই দৃশ্য সেই সময়ত কোনো লোকে মোবাইল ফোনত ৰেকৰ্ডিং কৰি ছ'চিয়েল মিডিয়াত এৰি দিছিল আৰু শেহতীয়াকৈ এই বিষয়টো তেজপুৰৰ সৰ্পবানৱ খ্যাত পৰিৱেশ কৰ্মী সৌৰভ বৰকটকীৰ দৃষ্টিগোচৰ হোৱাত তেজপুৰ সদৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে এনেকুৱা চিন যেটো ভাবিব নোৱাৰি আৰু নিজা ফেচবুক পেজত এজাহাৰ দাখিল কৰা সন্দৰ্ভত উল্লেখ কৰাৰ এটা দিনৰ পিছতেই দৰঙৰ এই লোককেইজনে সৌৰভ বৰকটকীৰ লগত যোগাযোগ কৰি সোমবাৰে বিয়লি তেজপুৰ সদৰ থানাত নিজৰ ভুল স্বীকাৰ কৰি আত্মসমৰ্পণ কৰে যোৱাকালি ইয়াতে এজাহাৰ দিয়াব পালোঁ সেইকাৰণে আমি নিজে ভুল স্বীকাৰ কৰি আমি চেৰেণ্ডাৰ কৰিবৰ কাৰণে আমি গোটেইকেইজনে আহিছোঁ যাতে ভৱিষ্যতে এনেকুৱা কাম নকৰোঁ সেইকাৰণে আমি চেৰেণ্ডাৰ কৰিব আমি ফেচবুকত পায়ে তাৰমানে আমি চেৰেণ্ডাৰ কৰিম কোনো আমাক পুলিচ প্ৰশাসনে আমাক বৰ্তমানলৈকে কাগজ পঠোৱা নাছিল আমি এতিয়া নিজে গম পায়ে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঘৰৰ ভিতৰত হাতেলোতে ধৰা চোৰক বৰ্বৰ নিৰ্যাতন কৰি ৰাইজৰ ৰোষত পৰিছে হাইলাকান্দিৰ নজমুল হুছেইন শীঘ্ৰে নজমুলক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি বিহাৰ দাবীত মুখৰ হৈছে হাইলাকান্দিৰ কৃষ্ণপুৰৰ ৰাইজ মৰেল পুলিচৰ নৃশংসতা হাত ভৰি বান্ধি অকিল দিয়ে ক্ষান্ত নাথাকিল মৰেল পুলিচ চোৰ সন্দেহত আটক কৰা যুৱকৰ গাত প্ৰস্ৰাৱ কৰি দেখুৱালে বীৰত্ব হাইলাকান্দি জিলাৰ কৃষ্ণপুৰত সংঘটিত হৈছে এই বিভৎস কাণ্ড মঙলবাৰে পুৱতি নিশা ঘৰৰ ভিতৰতে নজমুল হুছেইনে হাতেলোতে ধৰিলে যুৱকক হাতে ভৰিয়ে বান্ধি বিচনাতে আৰম্ভ কৰিলে নিৰ্যাতন পুৱালৈকে যুৱকৰ ওপৰত চলি থাকিল নজমুল হুছেইনৰ নিৰ্যাতন গছত বান্ধি খবলা খবলকৈ চুলি দাড়ি কাটিলে যুৱকৰ চাউদাঙৰ দৰে চিটিপনিৰে কোবাই কোবাইও ক্ষান্ত নাথাকিল নজমুল হুছেইন মোবাইলত নিৰ্যাতনৰ দৃশ্য বন্দী হৈ থকাৰ মাজতে যুৱকৰ গাত প্ৰস্ৰাৱ কৰি বন্য উল্লাসত উটি গ'ল নজমুল হুছেইন আনকি নিজে ছ'চিয়েল মিডিয়াত মুকলি কৰি দিলে এই জঘন্য দৃশ্য ছ'চিয়েল মিডিয়াত এই দৃশ্য দেখাৰ পিছতে নজমুল হুছেইনক গ্ৰেপ্তাৰৰ দাবী তুলিছে হাইলাকান্দিৰ ৰাইজে আসলে এজনে চুৰি কৰিছে এইটো বেয়া কাম কৰিছে তেখেতক আটক কৰিব লাগে তেখেতক লোকেল থানাত দিব লাগে আমাৰ কৃষ্ণপুৰৰ নিয়াৰেষ্ট লোকেল আউটপোষ্ট আছে কিন্তু তেখেতক এনেকা মৰেল পুলিচিং এটা কিন্তু মানি লোৱা নহয় এইটো কিন্তু গৰিহণাৰ যোগ্য আমি লালা থানাৰ অচি আৰু হাইলাকান্দি পুলিচ চুপাৰক আমি আহ্বান কৰিছোঁ অতি সোনকালে এটা তদন্ত হ'ব লাগে আৰু এই মৰেল পুলিচিং এই চিষ্টেমটো বন্ধ হ'ব লাগে হাতেলোতে ধৰা পেলোৱা চোৰক আৰক্ষীক চমজাই দিয়াৰ সলনি অমানসিক নিৰ্যাতন চলাই ছ'চিয়েল মিডিয়াত দৃশ্য মুকলি কৰি দিয়া ঘটনা এতিয়া চৰ্চিত হৈছে হাইলাকান্দিৰ কাটলিচেৰা সমষ্টিত হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নগাঁৱৰ এখন নদীত উজান উঠিছে নদীৰ পাৰত ৰৈ লাগি চাইছে গাঁৱৰ লোকে হঠাৎ নদীখনৰ পৰা ওলাইছে আপুনি মই ভাবিব নোৱাৰা কিছুমান সামগ্ৰী দেখিলে আপোনাৰো চকু কপালত উঠিব এই প্ৰতিবেদন আগবঢ়াই পাত্ৰৰ পৰা বিদায় লৈছো নমস্কাৰ যমুনা নৈত আবতৰীয়া উজান উঠিছে পাৰত ৰৈ ৰৈ তধা লাগি চাইছে স্থানীয় ৰাইজে কিহৰ উজান উঠিছে এতিয়াতো মাছৰ উজান উঠাৰ সময় নহয় কিন্তু মঙলবাৰে হঠাৎ দবকা নৈত উজান উঠিল পান কাৰ্ড আধাৰ কাৰ্ডৰ কেৱল ইমানেই নহয় যমুনা নৈৰে উটি আহিল শ শ এটিএম বেংক চেকবুক পাছবুকৰ লগতে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ যমুনা নৈত বস্তাই বস্তাই উদ্ধাৰ হ'ল বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ দবকা পোষ্ট অফিচৰ পৰা মাত্ৰ 50 মিটাৰ নিলগতেই উদ্ধাৰ হৈছে এই বৃহৎ পৰিমাণৰ নথি পত্ৰ কাউণ্ট হোৱাত নাইতো এতিয়া বহুত আছে তো হাজাৰমান হ'ব মানে পৰিত্যক্ত হৈ পৰি আছেতো এইখিনি আমি আপোনালোকৰ সংবাদ মাধ্যমে যদি আমাক খবৰ দিলে আপোনালোকৰ জৰিয়তে আমি এইখিনি উদ্ধাৰ কৰি বস্তাত পেক কৰি লৈছোঁ এইখিনি মই থানাত লৈ যাম উদ্ধাৰ হোৱা শ শ নথি পত্ৰকাৰ কেনেকৈ নৈত উটি আহিল গুৰুত্বপূৰ্ণ নথি পত্ৰসমূহ কোনে পেলাইছিল শ শ আধাৰ কাৰ্ড পান কাৰ্ড আৰু বেংকৰ নথি এই প্ৰশ্নৰ উত্তৰ আমাৰ হাততো নাই স্থানীয় লোকৰ বাবেও বোধগম্য হোৱা নাই বিষয়টো ৰহস্যজনকেই নহয় এক ভয়ংকৰ ঘটনা আধাৰ কাৰ্ড পান কাৰ্ড বেংকৰ চেকবুক
পাছবুককে ধৰি বহু গোপনীয় নথিপত্ৰ কেনেকৈ উটি আহিল যমুনা নৈৰে। ইয়াত কোনোবা আচলতে এই নিৰক্ষৰ এই অঞ্চলৰ লোকসকলৰ আধাৰ কাৰ্ড বা তথ্যসমূহ আচলতে নিখুঁত কৰাৰ কাৰণে কিবা গভীৰ ষড়যন্ত্ৰ কৰিছে নেকি, যাৰ ফলত এনেকৈ দমে দমে পোষ্ট অফিচৰ চিলমোহৰ মৰা বেগে বেগে বস্তাই বস্তাই আচলতে এনেকৈ আধাৰ কাৰ্ড পোৱা গৈছে। একাংশ লোকৰ সন্দেহ ডাকঘৰৰ কোনো কৰ্মচাৰীয়ে আনৰ নামত অহা নথিপত্ৰসমূহ পেলাই দিছিল যমুনা নৈত, কিয়নো নথিপত্ৰসমূহৰ লগতে উদ্ধাৰ কৰা হৈছে ডাকঘৰৰ চিলমোহৰ পৰা এটা বস্তাও। যে এনেকৈ আধাৰ কাৰ্ডসমূহক লৈ হেতালি নেখেলিব আৰু এনেধৰণৰ যি দুষ্টকৈ কাম কৰিছে তেওঁলোকক উচিত তদন্তকৰ্মে শাস্তি প্ৰদান কৰক। আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা নথিপত্ৰসমূহ উদ্ধাৰ কৰিছে যদিও সন্দেহ কৰা হৈছে ডাকঘৰৰ কৰ্মচাৰীয়ে পেলাই দিছিল নথিপত্ৰসমূহ, কাৰণ ডাকঘৰৰ যোগেদিয়েই প্ৰেৰণ কৰা হয় আধাৰ কাৰ্ড, পান কাৰ্ড, বেংকৰ চেকবুক আৰু পাছবুকসমূহ। দবকা ডাকঘৰৰ কৰ্মচাৰীয়ে নথিপত্ৰসমূহ বিলাই নিদি ডাকঘৰতে ৰাখি থৈছিল নেকি? এই সম্পৰ্কত ডাকঘৰৰ পোষ্টমাষ্টৰৰ সৈতে যোগাযোগ কৰাত বৰ্তমানৰ পোষ্টমাষ্টৰগৰাকীয়ে নতুনকৈ যোগদান কৰা বুলি জনাই সাংবাদিকক। অৱশ্যে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ তদন্ত চলাইছে। হয়তো শীঘ্ৰেই পোহৰলৈ আহিব কোনে দবকাৰ যমুনা নৈত পেলাইছিল এই গুৰুত্বপূৰ্ণ নথিপত্ৰসমূহ। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কেৱল ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টিল। মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান, বাধ্যবাধকতা বা বন্দী জীৱন নহয়। স্বেচ্ছাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে। তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ ৯ মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত ৩ বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল। প্ৰায় ৩ বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাঁহ সাজি লৈছিল। গছজোপা ভাঙি পৰাত বাঁহটোত থকা ধনেশ পক্ষীৰ পোৱালি দুটা আঘাতপ্ৰাপ্ত হৈছিল। পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত পোৱালি দুটাক গোহাঁয়ে উঠাই আনি ঘৰুৱাভাৱে যৎপৰনাস্তি চিকিৎসা কৰি সুস্থ কৰি তুলিলে। তেতিয়াৰে পৰা ধনেশ পক্ষীৰ পোৱালি দুটাই গোহাঁই পৰিয়ালৰ মৰম এৰি যোৱা নাই। ধনেশ পক্ষীৰ পোৱালি দুটাই ঘৰৰ হাঁহ, কুকুৰা, মেকুৰী, কুকুৰৰ লগত উমলি জামলি সময় অতিবাহিত কৰে। ধনেশ পক্ষীৰ পোৱালি দুটাক চাবলৈ বনৰীয়া মাক দেউতাকে দিনটোত ২-৩ বাৰ অহাৰ লগতে নিজ মুখেৰে মুখত আহাৰ খুৱাই আৰু কিছু মৰম কৰি যায়। এতিয়া বিভিন্ন ঠাইৰ পৰ্যটকৰ লগতে বন বিভাগৰ লোকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধনেশ পক্ষী দুটা। এতিয়া আমি যি খাওঁ সিহঁকে খাই, ভাত খালে ভাত খায়, বিস্কুট খালে বিস্কুট খায়, মুঠতে এনেকৈ আছে আৰু সিহঁতি দিনটো ক'ৰবালৈ এৰি থৈ গ'লেও নাযায়, এনেকৈয়ে থাকে। গছৰ ওপৰত থাকিলেও খাবলৈ মাতিলে আহে। ৩ বছৰ হৈ গ'ল, ডাঙৰ হ'ল, তেওঁলোকে নাযায়গৈ নেকি? নাযায়গৈ, গ'লেও আকৌ আহে। মুঠতে হেৰি বাঢ়ি নহয়, বাঢ়ি নহয়। তিনিটাকৈ বছৰে পৰিয়ালটোৰ সৈতে বাস কৰি ঘৰৰে এটি সন্তানৰ দৰে অনুভৱ হোৱাৰ লগতে মৰম চেনেহ তেনেদৰেই কৰা হয় বুলি জানিব দিয়ে গোহাঁই পৰিবাৰে। মানুহে খাবলৈ বুলি অনা কল বিস্কুটৰ লগতে মানুহে খোৱা ভাত খায়ে সন্তুষ্ট লাভ কৰে ধনেশ পক্ষীহালে। লক্ষণীয়ভাৱে বাৰেকুৰি অঞ্চলটোত প্ৰায় ৩০টাতকৈ অধিক এটা ধনেশ পক্ষীৰ জাকে মানুহৰ বাৰীৰে বাৰীৰে ঘূৰি ফুৰে। ধনেশ পক্ষীৰ বাবেই অঞ্চলটো গ্ৰাম্য পৰ্যটনৰ অন্যতম আকৰ্ষণীয় ক্ষেত্ৰ হ'ব পাৰে বুলিও বিভিন্নজনে কয়। ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাদুলিৰ চিৰাচৰিত ভংগী মাৰে গছৰ ডালত ঠেঙেৰে খামুচি ওলমি আছে শ বাদুলি। কাষতে বাদুলিৰ বাঁহ, শ বাদুলিৰ বাঁহ। এদিন দুদিনৰ কথা নহয়, এয়া প্ৰায় ৩০ বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে। উচ্চ গছৰ ডালত নিৰ্ভয়ে বাঁহ বান্ধিছে, পোৱালি জগাইছে, আকাশ চানি উৰিছে। এয়া জোনাইৰ দৃশ্য।
জোনাইৰ এটা পৰিয়ালে ৩০ বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল। চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে। এনে সময়তে জোনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে। প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক। আমি আমাৰ ফালৰ পৰা যথেষ্ট মানে সংৰক্ষণৰ কাৰণে ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ, প্ৰচেষ্টা কৰা যায়। ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ, কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই। আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাদুলিখিনি কেনেকৈ সংৰক্ষণ কৰা যায়। অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপেই ৰাখিছে। ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায়। প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মঙলৰ বুকুত ভালুকৰ ছবি। ৰঞ্জিত বৰা হত্যাকাণ্ডত গেং অফ ছিক্সৰ আছে বৃহৎ নেটৱৰ্ক। গেং অফ ছিক্সক হায়াৰ কৰি নি লক্ষীপুৰত আন এটা চক্ৰই লুটিছিল 11 লক্ষাধিক টকা। লক্ষীপুৰত 4 ডকাইত গ্ৰেপ্তাৰ পিছতে পোহৰৰ অন্য তথ্য। 4 দিনৰ পিছত পোহৰলৈ আহিছে মহানগৰীৰ চাঞ্চল্যকৰ অপহৰণ কাণ্ড। ৰিজৰ্টত পাৰ্টি কৰিবলৈ মাতি নি ভৰলুমুখৰ যুৱকক অপহৰণ। অপহৃতৰ মুক্তিপণৰ দাবীত অপহৰণকাৰীয়ে বিচাৰিছিল 104 টাকৈ বিটকইন। যুৱকক উদ্ধাৰ কৰি 5 জনক গ্ৰেপ্তাৰ। মধ্যপ্ৰাচ্যত ভূমিকম্পত নিহতৰ সংখ্যা 5 সহস্ৰাধিকলৈ বৃদ্ধি। ধ্বংসস্তূপত বৰ্তমানো যুদ্ধগতিত অব্যাহত উদ্ধাৰ অভিযান। নিহতৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ আশংকা। 70খন ৰাষ্ট্ৰই আগবঢ়াইছে সহায়ৰ হাত। ভয়ংকৰ প্ৰদূষণৰ গ্ৰাসত গুৱাহাটী মহানগৰী ধূলিৰে ধূসৰিত পৰিৱেশে জনস্বাস্থ্যৰ প্ৰতি কঢ়িয়াই আছে ভাবুকি। অনাবৃষ্টি আৰু অত্যাধিক নিৰ্মাণ কাৰ্যৰ ফলত গুৱাহাটীত বৃদ্ধি শ্বাস প্ৰশ্বাসজনিত ৰোগ। নিৰ্বাচনী গৰম বতাহ বলাই ত্ৰিপুৰাৰ হাই প্ৰফাইল ৰাজনৈতিক নেতাৰ ভিৰ। একেদিনাই নিৰ্বাচনী প্ৰচাৰত নামিল টিএমচি আৰু বিজেপিৰ মহাৰথী। মমতা বেনাৰ্জীৰ সমান্তৰালকৈ প্ৰচাৰ চলালে ৰাজনাথ সিং, যোগী আদিত্যনাথ আৰু হিমন্ত বিশ্ব শৰ্মা। নমস্কাৰ, আপোনালোকে চাইছে ফাইনেল ৰিপৰ্ট। আৰম্ভণিতে এক ব্ৰেকিং নিউজ। ধেমাজিত খাদ্যত বিষক্ৰিয়া। মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিছে 14জন লোক। অসুস্থ 14গৰাকী লোকক ধেমাজি চিভিলত ভৰ্তি কৰা হৈছে। ভাওনাত দিয়া মাহ প্ৰসাদত বিষক্ৰিয়া। অসুস্থ লোকসকল হৈছে গোগামুখ শ্ৰীমন্তপুৰৰ। পুনৰবাৰ জনাইছো, ধেমাজিত খাদ্যত বিষক্ৰিয়াৰ ঘটনা। মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিছে 14জন লোক। অসুস্থ 14জনক ধেমাজিৰ চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে। ভাওনাত দিয়া মাহ প্ৰসাদত বিষক্ৰিয়া হৈ এনেদৰে অসুস্থ হৈ পৰিছে 14গৰাকী। অসুস্থ লোকসকল হৈছে গোগামুখ শ্ৰীমন্তপুৰৰ। যিমান মানুহে চানাটো খাইছিলে সকলো মানুহে মানে এনেকুৱা বিষক্ৰিয়া হ'ল। মানে মোৰ 5জন পৰিয়াল, সিহঁতৰ সকলোৱে হ'ল। আমাৰ বাকীকেইজন এতিয়া অলপ ভাল পাইছে, কিন্তু সৰুজনী ছোৱালী মানে একেবাৰে ভাল পোৱা নাই। তেনেকুৱা মোৰ হৈ আছে, মানে মই অলপ ভাল পাইছোঁ। তাৰপৰা এতিয়া 14জন আহিলে আৰু বেলেগ লখিমপুৰ আৰু ডিব্ৰুগড় এনেকৈ নিছে বেলেগৰ লগত। চানাতে কিবা এটা আছিলে, মানে যিমান মানুহে চানাখিনি খালে সকলো মানুহে মানে আহিব লগা হৈছে মেডিকেললৈ।
ৰঞ্জিত বৰা হত্যাকাণ্ডত জড়িত গ্যাং অফ ছিক্সৰ আছে এক বৃহৎ নেটৱৰ্ক কেৱল গুৱাহাটীতে নহয় ৰাজ্যৰ ভিন্ন প্ৰান্তত এই ডকাইতৰ দলটোৱে সংঘটিত কৰিছে কেইবাটাও অপৰাধমূলক ঘটনা শেহতীয়াকৈ লখিমপুৰত 4জনীয়া এটা ডকাইতৰ দল গ্ৰেপ্তাৰ হোৱাৰ পিছতে পোহৰলৈ আহিছে আন এক চাঞ্চল্যকৰ ঘটনা গুৱাহাটীৰ গ্যাং অফ ছিক্সক হায়াৰ কৰি নি লখিমপুৰত আন এটা গেঙে চলাইছিল লুটপাট বিগত বৰ্ষৰ 27 মাৰ্চত লখিমপুৰৰ জগদম্বা হাৰ্ডৱেৰ স্বত্বাধিকাৰী বিনোদ হাৰলাল কাক পিষ্টল দেখুৱাই লুটি নিছিল 11,50,000 টকা লখিমপুৰৰ ডকাইতি কাণ্ডটোত জড়িত আছিল ৰঞ্জিত বৰা হত্যাকাণ্ডত জড়িত গ্যাং অফ ছিক্স লখিমপুৰ আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে প্ৰাঞ্জল শইকীয়া ওৰফে মইনা এলভিন সোনাৰ মেছৰ আলী ওৰফে ঠিকাদাৰ আৰু খলিলুৰ ৰহমানক ইয়াৰে প্ৰাঞ্জল শইকীয়া ওৰফে মইনা আৰু এলভিন সোণাৰীৰ ঘৰ দলহাটত মেছৰ আলী আৰু খলিলুৰ ৰহমানৰ ঘৰ হৈছে খেলমাটিত আনহাতে আন কেইজন ডকাইতক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ৰঞ্জিত বৰা হত্যাকাণ্ডৰ গোচৰত উল্লেখযোগ্য যে লখিমপুৰ আৰক্ষীৰ জালৰ পৰা গ্যাং অফ ছিক্সৰ অন্তিমজন সদস্য হৈছে প্ৰাঞ্জল শইকীয়া ওৰফে মইনা লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 4জনীয়া ডকাইতৰ দলটোৰ পৰা জব্দ কৰা হৈছে এটা 7.65 mm পিষ্টল আৰু এখন অল্টো বাহন অৱশ্যে বৰ্তমানো পলাতক অৱস্থাত আছে ভূপেন দাস নামৰ আন এটা ডকাইত যি 5জন আমাৰ বৰ্তমান হাতত আহিলে অসম পুলিচৰ হাতত তেওঁলোকৰ ইণ্টাৰোগেশ্যনত বহু তথ্য এতিয়া পোহৰলৈ আহিছে যে তেওঁলোকে আগতে কি ঘটনাত জড়িত আছিল তেওঁলোকে আৰু এটা কথা কৈছে যে 2022ৰ মাৰ্চ মাহত এটা এই ধন লুটাৰ ঘটনা সংঘটিত হৈছিলে লখিমপুৰ জিলাত য'ত 11 লাখতকৈ বেছি টকা লুট কৰি লৈ গৈছিলে এটা গ্ৰুপে এই গ্ৰুপটো এই যিটো আমাৰ গ্যাং অফ ছিক্স শাহ আলম সুজল আলী হৰেণ পাটগিৰি জিতু বৰ্মন আমাৰ জয়দেৱ মহন্ত আৰু সেই 6 নম্বৰ নামটো মই কোৱা নাই এতিয়াও এই গেংটোক ইয়াৰ পৰা হায়াৰ কৰি লৈ গৈছিলে লখিমপুৰলৈ আৰু লখিমপুৰৰ লোকেল ক্ৰিমিনেল লগত মিলি তেওঁলোকে ঘটনাটো সংঘটিত কৰিছিলে তাৰ লগত জড়িত সেই লখিমপুৰৰ ঘটনাৰ লগত জড়িত 2জন ব্যক্তিক বৰ্তমান অসম পুলিচৰ হাতত আছে আৰু এই ঘটনাৰ লগত জড়িত কোনো ব্যক্তি যদি আছে সেই বিষয়ে লখিমপুৰ পুলিচে তদন্ত আগবঢ়াই নিব 8জনৰ এতিয়ালৈকে হাতত পোৱাৰ ভিতৰত গোটেইখিনি জড়িত 8জন মুঠতে হৈছেগৈ তাৰ 4জন ইতিমধ্যে আমাৰ হাতত আছে 3জন বিভিন্ন জিলাত তাতে কামৰূপৰ মেট্ৰ' মিলাই 3জন তাত ধৰাৰ পৰা হৈ আছে ইতিমধ্যে আৰু এজন মাত্ৰ বাকী আছে ভূপেন দাস বোলা এজনক ধৰিব পৰা নাই তাত ধৰা পৰিলে তাৰপিছত আমিও সেই একাধৰণৰ ব্যৱস্থা কৰিম জুনাইৰ পৰা সংৰক্ষিত বনাঞ্চলত আঘাতপ্ৰাপ্ত বন্যহস্তীক চিকিৎসা প্ৰদান জুনাই বন বিভাগ আৰু পশু চিকিৎসকৰ দ্বাৰা আঘাতপ্ৰাপ্ত হাতীটোক কৰা শুশ্ৰূষা প্ৰায় 20 দিন পূৰ্বে ভৰিত আঘাত পাইছিল হাতীটোৱে বনৰীয়া হাতীটোক চিকিৎসা প্ৰদান কৰিছিল যদিও পৰিৱৰ্তন হোৱা নাই স্বাস্থ্যৰ বৰ্তমান বিষ যন্ত্ৰণাত ছটফটাই আছে হাতীটোৱে ইফালে মুখ্যমন্ত্ৰী তথা বন বিভাগে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বন্যহস্তীটোক অতি শীঘ্ৰে ট্ৰেংকুলাইজ কৰি উন্নত চিকিৎসা কৰাৰ দাবী জনাইছে স্থানীয় বেচৰকাৰী সংস্থাৰ সদস্যৰ লগতে প্ৰকৃতিপ্ৰেমী ৰাইজে অন্যথা প্ৰতিদিনে আঘাতপ্ৰাপ্ত হাতীটোৰ স্বাস্থ্যৰ অৱনতি ঘটি মৃত্যু হোৱাৰ আশংকা প্ৰকাশ কৰিছে ৰাইজে যোৱাকালি আমি পাইছোঁ তাৰ এটা ব্লিডিংটো বেছি হৈছে ভৰিৰ পৰা তাৰপিছত ব্লিডিং হোৱাৰ কাৰণে আৰু হাতীটো তাৰ ভৰিটো পিছফালৰ পৰা মানে সম্পূৰ্ণভাৱে বিকলাংগ নিচিনা হৈ গৈছে দিনক দিনে আৰু যদি হাতীটো যদি ড্ৰেছিং কৰা নাযায় ট্ৰেংকুলাইজাৰ কৰি সি হয়তো খুব এটা আশা দেখা নাই তাৰমানে ক'ৰবাত লোহা চোহা সোমাইছে নেকি গাঁৱে চাৱে মানে ধান চান খাব যাওঁতে কিবা পথাৰত তেনেকুৱা ধৰণৰ এটা আইডিয়া হয় আৰু গতিকে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰৰ বন বিভাগক আমি ইয়াৰ পৰা অনুৰোধ জনাইছোঁ যে অতি সোনকালে পাৰিলে এই এসপ্তাহৰ ভিতৰতে তাক ট্ৰেংকুলাইজ কৰি তাক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক অন্যথা এনেধৰণৰ এটা বনৰীয়া হাতী আৰু যিটো আমাৰ পবা বনাঞ্চলত অকল একমাত্ৰ ইয়াতে পোৱা যায় সেইটো যদি চিকিৎসা নকৰে মৰি যাব আৰু তাৰ কাৰণে কিন্তু জগৰীয়া বন বিভাগ হ'ব 5000 বন্তিৰ পোহৰে উজ্বলি উঠিল জামুগুৰিহাটৰ ঐতিহাসিক 12 চহৰীয়া ভাওনাস্থলী পকামুৰা পথাৰ শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ গৌৰৱোজ্জ্বল 226 বছৰীয়া ইতিহাসেৰে সমৃদ্ধ 12 চহৰীয়া ভাওনা মহোৎসৱৰ ধৰ্মধ্বজা উত্তোলন কৰাৰ পিছতে 5000 বন্তি প্ৰজ্বলনেৰে জুলিকাই তুলে 50 বিঘা মাটিৰে আগুৰা পকামুৰা পথাৰ উদযাপন সমিতিৰ সভাপতি তথা বিধায়ক পদ্ম হাজৰিকাই বন্তি প্ৰজ্বলনৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰাৰ পিছতে জামুগুৰিয়া ৰাইজে সমগ্ৰ ভাওনাস্থলী পকামুৰা পথাৰ পোহৰেৰে জুলিকাই তুলি ভাওনাৰ প্ৰথম কাৰ্যসূচীৰ শুভাৰম্ভ কৰে ইয়াৰ উপৰিও প্ৰতিখন গাঁৱৰ
প্ৰতি ঘৰ গৃহস্থয়ে পদুলিয়ে গুচিকৈ বন্তি জ্বলায়ো পোহৰাই তুলিছে উল্লেখ্য যে মাহৰ পিছতে অৰ্থাৎ মাৰ্চ মাহৰ 6, 7, 8 আৰু 9 তাৰিখে 4 দিনীয়া কাৰ্যসূচীৰে উত্তৰ পূব ভাৰতৰ একক বৃহৎ সাংস্কৃতিক অনুষ্ঠান জামুগুৰিহাটৰ 12 চহৰীয়া ভাওনা মহোৎসৱ অনুষ্ঠিত হ'ব তাক লৈ আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে জামুগুৰিহাটৰ প্ৰতিখন গাঁৱৰ লগতে পকামৰা পথাৰ গুৰুজনাই যেনেকৈ সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি আমাৰ বড় অসমখন গঢ়িছিলে ঠিক তেনেকৈ জামুগুৰি 12 চহৰীয়া ভাওনাই ইয়াত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহক ইয়াত জড়িত কৰি ইয়াত বংগভাষী হিন্দীভাষী সকলো জড়িত হৈছে যে সকলো মানুহ জড়িত হৈ এইবাৰ যেনেধৰণে 12 চহৰীয়া ভাওনা মহোৎসৱ উদযাপন কৰিবলৈ ওলাইছে এইবাৰ সৰ্বাংগ সুন্দৰ 12 চহৰীয়া ভাওনা মহোৎসৱ উদযাপন হ'ব তাতে আকৌ মানুহৰ আনন্দৰ প্ৰতিফলন হৈছে যে পকামুৰা পথাৰখনে এইবাৰ 12 চহৰীয়া ভাওনা মহোৎসৱৰ নিজৰ পথাৰ হ'ল কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়ে এই পথাৰখন 10 কোটি টকা দি 50 বিঘা মাটি 12 চহৰীয়া ভাওনা মহোৎসৱ সমিতিৰ নামত ক্ৰয় কৰি দিছে প্ৰকৃতিয়ে ধ্বংসলীলা চলোৱা তুৰস্কত বৰ্তমানো অব্যাহত আছে উদ্ধাৰ অভিযান ধ্বংসস্তূপৰ মাজত যুদ্ধগতি চলি আছে উদ্ধাৰ অভিযান মৃতদেহ উদ্ধাৰৰ লগতে জীৱন্তে উদ্ধাৰ কৰা হৈছে হাজাৰ হাজাৰ লোকক নৱজাতক শিশু কিশোৰৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠলৈ বহুজনক জীৱন্তে উদ্ধাৰ কৰি ভৰ্তি কৰাইছে হস্পিটেলত কেমেৰাত বন্দী হৈছে এনে বহু শিহৰণকাৰী উদ্ধাৰ অভিযানৰ দৃশ্য প্ৰকৃতিৰ ধ্বংসলীলাৰ মাজতো কথম্পি প্ৰাণ ৰক্ষা পৰিছে বহুজনৰ আৰু ধ্বংসস্তূপৰ মাজৰ পৰা আহিছে হৃদয় বিদাৰক খবৰ মাতৃক বিচাৰি হাহাকাৰ কৰিছে এটি কন্যাই তুৰস্কৰ ভূমিকম্পত নিশেষ হোৱা ঘৰৰ ধ্বংসস্তূপৰ পৰা অভিযানকাৰী দলে জীৱন্তে উদ্ধাৰ কৰে এগৰাকী কিশোৰীক উদ্ধাৰকাৰী দলটো কণমানিজনীয়ে সুধিছে মা ক'ত আছে আৰু এতিয়া এই দৃশ্যই সকলোকে শোকাকুল কৰি তুলিছে উল্লেখ্য যে ভূমিকম্পৰ ফলত সৰ্বাধিক ক্ষতিগ্ৰস্ত হোৱা চহৰসমূহৰ ভিতৰত অন্যতম হৈছে হাটাই চহৰ প্ৰবল ভূমিকম্পই জোকাৰি যোৱা তুৰস্ক চিৰিয়ালৈ সহায়ৰ হাত আগবঢ়াইছে বিভিন্ন ৰাষ্ট্ৰই তুৰস্কৰ ৰাষ্ট্ৰপতিয়ে সদৰি কৰা মতে 17খনকৈ ৰাষ্ট্ৰই আগবঢ়াইছে সহায়ৰ হাত অভিযানত নামি পৰিছে ভিন্ন ৰাষ্ট্ৰৰ পৰা যোৱা উদ্ধাৰকাৰী দল অভিযানত নামি পৰিছে ভিন্ন ৰাষ্ট্ৰৰ পৰা যোৱা উদ্ধাৰকাৰী দল বৰ্তমানো ধ্বংসস্তূপৰ মাজত সন্ধানহীন হৈ আছে প্ৰায় 3,500 লোক উদ্ধাৰ অভিযানত ভাৰতৰ লগতে নামিছে ফ্ৰান্স কাটাৰ আলজেৰিয়াকে ধৰি বিভিন্ন ৰাষ্ট্ৰৰ দল উদ্ধাৰকাৰীৰ লগত তুৰস্কলৈ ৰাওনা হৈছে ভিন্ন দেশৰ পৰা চিকিৎসা কৰ্মীৰ দলো খাদ্য সামগ্ৰীৰ লগতে বিভিন্ন ৰাষ্ট্ৰই তুৰস্কলৈ প্ৰেৰণ কৰিছে চিকিৎসা সামগ্ৰী তথা ঔষধ আৰু তুৰস্কৰ ভূমিকম্পৰ সময়ত সৃষ্টি হৈছিল আতংকময় পৰিস্থিতি ভূমিকম্পৰ সময়ত আকাশত উৰিছিল চৰাই জিৰণি লোৱা ঠাই নোহোৱা হৈ পৰিছিল চৰাইবোৰৰ দিক বিদিক হেৰুৱাই লাখ লাখ চৰাই উৰা মাৰিছিল ধ্বংসস্তূপৰ ওপৰেদি উৰি আছিল চৰাইবোৰ আৰু মধ্যপ্ৰাচ্যৰ দেশ দুখনত চাৰিওফালে কেৱল মৃত্যুৰ বিভীষিকা অট্টালিকাৰ ধ্বংসস্তূপ 5,000ৰো অধিক লোকৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰিছে মৃত্যু হোৱা লোকৰ সংখ্যাই 20,000 চুব এই বৃহৎ পৰিসংখ্যা প্ৰকাশৰ আঁৰত দুইখন দিশতে ভূমিকম্পই সৃষ্টি কৰা ধ্বংসলীলা তুৰস্কৰ চিৰিয়াৰ ভূমিকম্পই কোবাই যোৱা প্ৰায় 20খন চহৰত 6,000ৰো অধিক সৰু বৰ অট্টালিকা ভাগি পৰিছে চাৰিওফালে কেৱল ধ্বংসস্তূপ উত্তৰ চিৰিয়াৰ বিভিন্ন চহৰতো একেই ছবি ভূমিকম্পৰ অভিকেন্দ্ৰ অঞ্চল গাজিয়ান্টেপত ভাগি পৰিছে 2000 বছৰ পুৰণি ঐতিহাসিক গাজিয়ান্টেপ দুৰ্গ বিধ্বস্ত হৈ পৰিছে তুৰস্কৰ শক্তি আন্তঃগাঁথনি
খবৰ ৰিজৰ ফাইনেল ৰিপৰ্টৰ লৈছো এটি বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান বাধ্যবাধকতা বা বন্দী জীৱন নহয় চেঁচাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ ৯ মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত ৩ বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল প্ৰায় ৩ বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাঁহ সাজি লৈছিল গছজোপা ভাঙি পৰাত বাঁহটোত থকা ধনেশ পক্ষীৰ পোৱালি দুটা আঘাতপ্ৰাপ্ত হৈছিল পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত পোৱালি দুটা গোহাঁয়ে উঠাই আনি ঘৰুৱাভাৱে যৎপৰনাস্তি চিকিৎসা কৰি সুস্থ কৰি তুলিলে তেতিয়াৰে পৰা ধনেশ পক্ষীৰ পোৱালি দুটাই গোহাঁই পৰিয়ালৰ মৰম এৰি যোৱা নাই ধনেশ পক্ষীৰ পোৱালি দুটাই ঘৰৰ হাঁহ কুকুৰা মেকুৰী কুকুৰৰ লগত উমলি জামলি সময় অতিবাহিত কৰে ধনেশ পক্ষীৰ পোৱালি দুটাক চাবলৈ বনৰীয়া মাক দেউতাকে দিনটোত ২-৩ বাৰ অহাৰ লগতে নিজ মুখেৰে মুখত আহাৰ খুৱাই আৰু কিছু মৰম কৰি যায় এতিয়া বিভিন্ন ঠাইৰ পৰ্যটকৰ লগতে বন বিভাগৰ লোকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধনেশ পক্ষী দুটা এতিয়া আমি যি খাং তিহকে খাই ভাত খাই বিস্কুট খাই মুঠতে এনেকৈ আছে আৰু সিহঁতি দিনটো ক'ৰবালৈ এৰি গ'লেও নাযায় এনেকৈয়ে থাকে গছৰ ওপৰত থাকিলেও খাবলৈ মাতিলে আহে ৩ বছৰ হৈ গ'ল ডাঙৰ হ'ল তেওঁলোকে নাযায়গৈ নেকি নাযায়গৈ গ'লেও আকৌ আহে মুঠতে হেৰি বাঢ়ি নহয় বাঢ়ি নহয় তিনিটাকৈ বছৰে পৰিয়ালটোৰ সৈতে বাস কৰি ঘৰৰে এটি সন্তানৰ দৰে অনুভৱ হোৱাৰ লগতে মৰম চেনেহ তেনেদৰেই কৰা হয় বুলি জানিব দিয়ে গোহাঁই পৰিবাৰে মানুহে খাবলৈ বুলি অনা কল বিস্কুটৰ লগতে মানুহে খোৱা ভাত খায়ে সন্তুষ্ট লাভ কৰে ধনেশ পক্ষীহালে লক্ষণীয়ভাৱে বাৰেকুৰি অঞ্চলটোত প্ৰায় ৩০টাতকৈ অধিক এটা ধনেশ পক্ষীৰ জাকে মানুহৰ বাৰীৰে বাৰীৰে ঘূৰি ফুৰে ধনেশ পক্ষীৰ বাবেই অঞ্চলটো গ্ৰাম্য পৰ্যটনৰ অন্যতম আকৰ্ষণীয় ক্ষেত্ৰ হ'ব পাৰে বুলিও বিভিন্নজনে কয় ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাদুলিৰ চিৰাচৰিত ভংগীমাৰে গছৰ ডালত ঠেঙেৰে খামুচি ওলমি আছে শ বাদুলি কাষতে বাদুলিৰ বাঁহ শ বাদুলিৰ বাঁহ এদিন দুদিনৰ কথা নহয় এয়া প্ৰায় ৩০ বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে সু উচ্চ গছৰ ডালত নিৰ্ভয়ে বাঁহ বান্ধিছে পোৱালি জগাইছে আকাশ চানি উৰিছে এয়া জুনাইৰ দৃশ্য জুনাইৰ এটা পৰিয়ালে ৩০ বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে এনে সময়তে জুনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক আমি আমাৰ ফালৰ পৰা যথেষ্ট মানে সংৰক্ষণৰ কাৰণে ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ প্ৰচেষ্টা কৰা যায় ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাদুলিখিনি কেনেকৈ সংৰক্ষণ কৰা যায় অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে
তেওঁৰ পৰিয়ালে যোৱা প্ৰায় 30 বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপেই ৰাখিছে। ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায়। প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মঙলৰ বুকুত ভালুকৰ ছবি। কণকণ শিশুৰ খুবেই প্ৰিয় টেডি বিয়াৰ। টেডি বিয়াৰৰ সৈতে সময় পাৰ কৰে বহু যুৱতীও। নিজে ভাল পোৱা টেডি বিয়াৰৰ ছবিও আঁকে বহু শিশুৱে। এইবাৰ চাওক শিশুৱে কাগজত অঁকা টেডি বিয়াৰৰ মুখাৱয়বৰ দৰেই এখন ছবি। ফাইনেল ৰিপৰ্ট। দক্ষিণ কামৰূপৰ সাতপখিলী গাঁৱৰ বোৱাৰী হত্যাৰ ঘটনা আমাৰ নৌজাওঁতে এইবাৰ ৰামপুৰ গাঁৱৰ বৰ্ণালী দাস নামৰ এগৰাকী বোৱাৰীৰ মৃত্যুক লৈ উত্তাল হ'ল বিজয়নগৰ। বোৱাৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ পিছতে পৰিকল্পিত হত্যাৰ অভিযোগ তুলি স্থানীয় ৰাইজে ঘেৰাও কৰে বিজয়নগৰ থানা। জানিব পৰা মতে পলাশবাৰীৰ ৰামপুৰ নিবাসী কমল কলিতাৰ সৈতে 3 মাহ পূৰ্বে বিবাহত আবদ্ধ হৈছিল সাতপখিলীৰ বৰ্ণালী দাস। আৰু বৰ্ণালী পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি বিয়াৰ পিছৰ পৰা কমল কলিতাৰ পৰিয়ালৰ লোকে মৃত বৰ্ণালীৰ ওপৰত চলাই আহিছিল শাৰীৰিক তথা মানসিক নানা ধৰণৰ অত্যাচাৰ। এই অত্যাচাৰৰ পৰিণতিতে বৰ্ণালীৰ স্বামী পৰিয়ালে হত্যা কৰাৰ অভিযোগ বোৱাৰীগৰাকীৰ পৰিয়ালৰ। কমল কলিতাৰ লগতে বৰ্ণালী দাসৰ পৰিয়ালে কমল কলিতাৰ ভগ্নী নিজৰা নাথৰ ওপৰতো দাখিল কৰিছে এজাহাৰ। নিজৰা নাথ অসম আৰক্ষীত কৰ্মৰত। এজাহাৰ দিয়াৰ পিছতো স্বামী কমল কলিতাক গ্ৰেপ্তাৰ নকৰাৰ বাবে মঙলবাৰে বিজয়নগৰ থানা ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে জনতাই। ইয়াৰ পিছতে পলাশবাৰী থানাও ঘেৰাও কৰে প্ৰতিবাদী জনতাই। চাৰিদিন ধৰি সিহঁতে এজনকো এৰেষ্ট কৰিব পৰা নাই। কিয় পৰা নাই? দুখীয়াৰ কাৰণে কিয় আইন নাই? ন্যায় কিয় নাই? সেই যুগত আহিছোঁ। সিহঁতে মানে একবাৰো তথ্য চলোৱা নাই, একবাৰো একোৱে কৰা নাই। আমি যদি যেতিয়া আহোঁ ইয়াতে কয় আমাৰ ডিউটি আজি মিটিং আছে, আজি যাব লাগে, কালি আহিবি, এনেকুৱা ধৰণৰ কথা কয়। আমাৰ এটা সন্দেহ জাগিছে নিজৰা নাথৰ ওপৰত যে পলাশবাৰী থানা আৰু বিজয়নগৰ থানাত নিজৰা নাথে টকা খুৱাইছে, যাৰ ফলত আৰক্ষীসকলে পলাশবাৰী আৰক্ষী থানাই নিজৰাৰ বিপক্ষে মাত মাতিব পৰা ক্ষমতা পোৱা নাই। তাত নন্দাকে হত্যা কৰিছে, বকে হত্যা কৰিছে, দেউৰাকে হত্যা কৰিছে, মাকে হত্যা কৰিছে, তেওঁলোকৰ পৰিয়ালে গোটাই হত্যা কৰিছে। তেওঁলোকৰ স্বামী দোকানত আছিল, তেওঁলোকৰ স্বামী নাজানো বুলি কৈছে। নগৰ এখন নদীত উজান উঠিছে। নদীৰ পাৰত ৰৈ লাগি চাইছে গাঁৱৰ লোকে। হঠাৎ নদীখনৰ পৰা পলুৱাই ওলাইছে আপুনি মই ভাবিব নোৱাৰা কিছুমান সামগ্ৰী, যি সামগ্ৰী দেখিলে আপোনাৰো চকু কপাল উঠিব। এই প্ৰতিবেদন আগবঢ়াই ফাইনেল ৰিপৰ্টৰ পৰা বিদায় লৈছোঁ। শুভৰাত্ৰি। যমুনা নৈত আবতৰীয়া উজান উঠিছে। পাৰত ৰৈ ৰৈ তধা লাগি চাইছে স্থানীয় ৰাইজে। কিহৰ উজান উঠিছে? এতিয়াতো মাছৰ উজান উঠাৰ সময় নহয়, কিন্তু মঙলবাৰে হঠাৎ দবকা নৈত উজান উঠিল পান কাৰ্ড, আধাৰ কাৰ্ডৰ। কেৱল ইমানেই নহয়, যমুনা নৈৰে উটি আহিল শ শ ATM, বেংক, চেকবুক, পাছবুকৰ লগতে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। যমুনা নৈত বস্তাই বস্তাই উদ্ধাৰ হ'ল বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। দবকা পোষ্ট অফিচৰ পৰা মাত্ৰ 50 মিটাৰ নিলগতেই উদ্ধাৰ হৈছে এই বৃহৎ পৰিমাণৰ নথি পত্ৰ। কাৰণ কোহাত নাইতো, এতিয়া বহুত আছে, তো হাজাৰমান হ'ব, মানে পৰিত্যক্ত হৈ পৰি আছেতো। এইখিনি আমি আপোনালোকৰ সংবাদ মাধ্যমে যদি আমাক খবৰ দিলে আপোনালোকৰ জৰিয়তে আমি এইখিনি উদ্ধাৰ কৰি বস্তাত পেক কৰি লৈছোঁ। এইখিনি মই থানাত লৈ যাম। উদ্ধাৰ হোৱা শ শ নথি পত্ৰ কাৰ? কেনেকৈ নৈত উটি আহিল গুৰুত্বপূৰ্ণ নথি পত্ৰসমূহ? কোনে পেলাইছিল শ শ আধাৰ কাৰ্ড, পান কাৰ্ড আৰু বেংকৰ নথি? এই প্ৰশ্নৰ উত্তৰ আমাৰ হাততো নাই। স্থানীয় লোকৰ বাবেও বোধগম্য হোৱা নাই বিষয়টো। ৰহস্যজনকেই নহয়, এক ভয়ংকৰ ঘটনা।
আধাৰ কাৰ্ড, পান কাৰ্ড, বেংকৰ চেকবুক, পাছবুককে ধৰি বহু গোপনীয় নথিপত্ৰ কেনেকৈ উটি আহিল যমুনা নৈৰে। যে ইয়াত কোনোবা আচলতে এই নিৰক্ষৰ এই অঞ্চলৰ লোকসকলৰ আধাৰ কাৰ্ড বা তথ্যসমূহ আচলতে নিখুঁত কৰাৰ কাৰণে কিবা গভীৰ ষড়যন্ত্ৰ কৰিছে নেকি, যাৰ ফলত এনেকৈ দমে দমে পোষ্ট অফিচৰ চিল মোহৰ মৰা বেগে বেগে বস্তাই বস্তাই আচলতে এনেকৈ আধাৰ কাৰ্ড পোৱা গৈছে। একাংশ লোকৰ সন্দেহ ডাকঘৰৰ কোনো কৰ্মচাৰীয়ে আনৰ নামত অহা নথিপত্ৰসমূহ পেলাই দিছিল যমুনা নৈ। কেৱল ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড। মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান, বাধ্যবাধকতা বা বন্দিজীৱন নহয়। স্বেচ্ছাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে। তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ ৯ মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত ৩ বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল। প্ৰায় ৩ বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাঁহ সাজি লৈছিল। গছজোপা ভাঙি পৰাত বাঁহটোত থকা ধনেশ পক্ষীৰ পোৱালি দুটা আঘাতপ্ৰাপ্ত হৈছিল। পৰৱৰ্তী সময়ত আঘাতপ্ৰাপ্ত পোৱালি দুটাক গোহাঁয়ে উঠাই আনি ঘৰুৱাভাৱে যৎপৰনাস্তি চিকিৎসা কৰি সুস্থ কৰি তুলিলে। তেতিয়াৰে পৰা ধনেশ পক্ষীৰ পোৱালি দুটাই গোহাঁই পৰিয়ালৰ মৰম এৰি যোৱা নাই। ধনেশ পক্ষীৰ পোৱালি দুটাই ঘৰৰ হাঁহ, কুকুৰা, মেকুৰী, কুকুৰৰ লগত উমলি জামলি সময় অতিবাহিত কৰে। ধনেশ পক্ষীৰ পোৱালি দুটাক চাবলৈ বনৰীয়া মাক দেউতাকে দিনটোত ২-৩ বাৰ অহাৰ লগতে নিজ মুখেৰে মুখত আহাৰ খুৱাই আৰু কিছু মৰম কৰি যায়। এতিয়া বিভিন্ন ঠাইৰ পৰ্যটকৰ লগতে বন বিভাগৰ লোকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ধনেশ পক্ষী দুটা। এতিয়া আমি যি খাওঁ সিহঁকে খায়, ভাত খালে ভাত খায়, বিস্কুট খালে বিস্কুট খায়, মুঠতে এনেকৈ আছে আৰু সিহঁতি দিনটো ক'ৰবালৈ এৰি থৈ গ'লেও নাযায়, এনেকৈয়ে থাকে। গছৰ ওপৰত থাকিলেও খাবলৈ মাতিলে আহে। ৩ বছৰ হৈ গ'ল, ডাঙৰ হ'ল, তেওঁলোকে নাযায়গৈ নেকি? নাযায়গৈ, গ'লেও আকৌ আহে। মুঠতে হেৰি বাঢ়ি নহয়, বাঢ়ি নহয়। তিনিটাকৈ বছৰে পৰিয়ালটোৰ সৈতে বাস কৰি ঘৰৰে এটি সন্তানৰ দৰে অনুভৱ হোৱাৰ লগতে মৰম চেনেহ তেনেদৰেই কৰা হয় বুলি জানিব দিয়ে গোহাঁই পৰিবাৰে। মানুহে খাবলৈ বুলি অনা কল বিস্কুটৰ লগতে মানুহে খোৱা ভাত খায়ে সন্তুষ্ট লাভ কৰে ধনেশ পক্ষীহালে। লক্ষণীয়ভাৱে বাৰেকুৰি অঞ্চলটোত প্ৰায় ৩০টাতকৈ অধিক এটা ধনেশ পক্ষীৰ জাকে মানুহৰ বাৰীৰে বাৰীৰে ঘূৰি ফুৰে। ধনেশ পক্ষীৰ বাবেই অঞ্চলটো গ্ৰাম্য পৰ্যটনৰ অন্যতম আকৰ্ষণীয় ক্ষেত্ৰ হ'ব পাৰে বুলিও বিভিন্নজনে কয়। ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাদুলিৰ চিৰাচৰিত ভংগী মাৰে গছৰ ডালত ঠেঙেৰে খামুচি ওলমি আছে শ বাদুলি। কাষতে বাদুলিৰ বাঁহ, শ বাদুলিৰ বাঁহ। এদিন দুদিনৰ কথা নহয়, এয়া প্ৰায় ৩০ বছৰ ধৰি এইখন বাৰীত হাজাৰ হাজাৰ বাদুলি বাস কৰি আহিছে। উচ্চ গছৰ ডালত নিৰ্ভয়ে বাঁহ বান্ধিছে, পোৱালি জগাইছে, আকাশ চানি উৰিছে। এয়া জোনাইৰ দৃশ্য। জোনাইৰ এটা পৰিয়ালে ৩০ বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলিক সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল। চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী বিলুপ্তি হ'বলৈ ধৰিছে। এনে সময়তে জোনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় ৩০ বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি আহিছে। প্ৰায় ৯৭-৯৮ চনমানৰ পৰাই ইয়াত আছে বাদুলিবিলাক। আমি আমাৰ ফালৰ পৰা যথেষ্ট সংৰক্ষণৰ কাৰণে
ৰক্ষণাবেক্ষণৰ কাৰণে কৰোঁ প্ৰচেষ্টা কৰা যায় ঘৰুৱাভাৱে আমাৰ ঘৰৰ মানুহখিনিয়ে চেষ্টা কৰিছোঁ কিন্তু মাজে মাজে আমাৰ অনুপস্থিতিত তেওঁলোকে অনিষ্ট কৰে আহি পেলাই আমাৰ সকলোৰে প্ৰচেষ্টা থাকিব লাগে এই বাতৰিখিনি কেনেকৈ সংৰক্ষণ কৰা যায় অমৃতপুৰ গাঁৱৰ লক্ষীকান্ত পেগুৰ লগতে তেওঁৰ পৰিয়ালে যোৱা প্ৰায় 30 বছৰে বাদুলি সংৰক্ষণৰ উদ্দেশ্যে নিজৰ বাৰীখন বাদুলিৰ বাসস্থান হিচাপে ৰাখিছে ৰাতি খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ ওলাই যোৱা হাজাৰ হাজাৰ বাদুলিয়ে পুৱা পুনৰ ঘূৰি আহি যেন পেগুৰ পৰিয়ালটোৰ লগতে ওচৰ চুবুৰীয়াক পুৱাৰ অভিনন্দন জনায় প্ৰকৃতিপ্ৰেমী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালৰ বাদুলি সংৰক্ষণে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা তুৰস্ক আৰু সিৰিয়াৰ যি ধ্বংসলীলা সেই ধ্বংসলীলাই সকলোকে স্তম্ভিত কৰিছে সোমবাৰৰ ৰাতিপুৱাৰ যি ভূমিকম্প 7.8 ৰিক্টাৰ স্কেলৰ যি ভূমিকম্পয়ে এক তাণ্ডৱলীলাৰ সৃষ্টি কৰিলে সকলো সমগ্ৰ বিশ্ববাসী তাৰ কাৰণে চিন্তিত হৈ গৈছে ভাৰতবৰ্ষৰ লগতে বিশ্বৰ বহুকেইখন দেশে ৰিলিফ মেটেৰিয়েল তুৰস্ক আৰু সিৰিয়ালৈ প্ৰেৰণ কৰিছে কিন্তু এই মুহূৰ্তলৈকে উদ্ধাৰ অভিযান চলি আছে আৰু এই মুহূৰ্তলৈকে 5000 স্তূপৰ পৰা উদ্ধাৰ কৰিবলগীয়া হৈছে কিন্তু আশংকা কৰা হৈছে মৃতকৰ সংখ্যা ইয়াতকৈ বহু বেছি হ'ব পাৰে 20000 লোকৰ মৃত্যু হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে আৰু যিসকল লোক যেহেতু আকাশচুম্বী অট্টালিকা তাজপটৰ সদৃশ খহি পৰিছে নিমিষতে খহি পৰিছে 20খন চহৰৰ হাজাৰ হাজাৰ ঘৰ ভাগি পৰিছে 20খন চহৰৰ 6000 সৰু বৰ ঘৰ ভাঙি পৰিছে গতিকে বহু লোক গৃহহীন হোৱাৰ সম্ভাৱনা আছে বহু লোকৰ বৰ্তমান খাদ্যৰ নাটনি হৈছে সেই দুইখন দেশত বহু লোক গৃহহীন হৈছে এক ভাবিব নোৱাৰা পৰিবেশ এই প্ৰাকৃতিক পৰিঘটনাৰ ফলত এক ভাবিব নোৱাৰা পৰিবেশ তুৰস্ক আৰু সিৰিয়াত কিন্তু প্ৰিয় দৰ্শক আমাৰ অসমে ইয়াৰ পৰা কি শিক্ষা ল'ব লাগে এইটো হৈছে এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন অসমৰ 50 চনৰ ভূমিকম্প কিন্তু এতিয়া অসমৰ লোকে পাহৰি যোৱা নাই অসমৰ এটা প্ৰজন্মৰ স্মৃতিৰ সেই ভূমিকম্প এতিয়াও সজীৱ আৰু 1950 চনৰ স্বাধীনতা দিৱসৰ দিনা 15 আগষ্টৰ দিনাখন যি ভূমিকম্প আহিছিল সেই ভূমিকম্প কিন্তু ভূমিকম্পৰ প্ৰাবল্য তুৰস্ক আৰু সিৰিয়াৰ ভূমিকম্পতকৈ বেছি আছিল তুৰস্ক আৰু সিৰিয়াৰ ভূমিকম্পৰ প্ৰাবল্য হৈছে 7.8 ৰিক্টাৰ স্কেলত আৰু অসমত 1950 চনৰ যিটো ভূমিকম্প হৈছিল সেইটোৰ প্ৰাবল্য হৈছে 8.6 সমগ্ৰ বিশ্বতে এতিয়ালৈকে যিমান ভূমিকম্প হৈছে সেই ভূমিকম্পসমূহৰ যিমানবোৰ ভূমিকম্পৰ প্ৰাবল্য ৰেকৰ্ড কৰা হৈছে তাতো সেই ৰেকৰ্ড কৰা ভূমিকম্পসমূহৰ মাজত সকলোতকৈ শক্তিশালী আছিল 1950 চনৰ অসমৰ ভূমিকম্প ইন টাৰ্মছ অফ কণ্টিনেণ্টেল কলিশ্যন গতিকে অসমত যেহেতু ভূমিকম্পৰ পূৰ্বানুমান কৰিব পৰা নাযায় অসমত আমি কি ব্যৱস্থা ল'ব লাগিব এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আমাৰ কৰণীয় কি চৰকাৰৰ কৰণীয় কি মনত ৰাখিব 1950 চনত অসমৰ ভূমিৰ ওপৰত সেই হেঁচা নাছিলে সেই সিমান ধৰণৰ বিল্ডিং সিমান ধৰণৰ ঘৰ সিমান ধৰণৰ দলং ইত্যাদি ইত্যাদি মেন ষ্ট্ৰাকচাৰ নাছিলে কিন্তু আজিৰ দিনটোত 1950 চনতকৈ 100 গুণ 1000 গুণ বেছি মেন ষ্ট্ৰাকচাৰ গতিকে আজিৰ দিনটোত সেই ধৰণৰ প্ৰাবল্য ভূমিকম্পৰ যদি পুনৰাবৃত্তি ঘটে অসমত কি হ'ব আৰু যিখন সোৱণশিৰি নদীৰ ওপৰত আজি জলবিদ্যুৎ প্ৰকল্পটো আছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পটো আছে 1950 চনৰ ভূমিকম্পৰ ফলত সেই সোৱণশিৰি নদীখন 8 দিনৰ কাৰণে স্তব্ধ হৈ গৈছিল ভূমিকম্পৰ ফলত যি ভূস্খলন হৈছিল কাৰণ অসম হৈছে হিমালয়ৰ পাদদেশৰ এখন ৰাজ্য যি ভূস্খলন হৈছিল সেই ভূস্খলনৰ মাটিৰ ফলত সোৱণশিৰিৰ যি নদী সেই নদীখন 8 দিনৰ কাৰণে স্তব্ধ হৈ গৈছিল 8 দিনৰ পিছত সেই নদীৰ পানীয়ে মাটি ভেদি যি এক তাণ্ডৱৰ সৃষ্টি কৰিছিল সেই এক অন্য কাহিনী সেই যি মাটি ভেদি পানী ওলাই আহিছিল সেই পানীৰ উচ্চতা আছিল সেই ঢৌৰ উচ্চতা আছিল 23 ফুট উচ্চতালৈকে সেই পানী গৈছিল আৰু সাইডত যিবোৰ গাঁও আছিল সেই গাঁও চহৰ খেতি মাটি সকলো ধ্বংস কৰি গৈছিল এয়া হৈছিল আফটাৰ এফেক্ট 1950 চনৰ ভূমিকম্পৰ বহুত এনেকুৱা তথ্য আছে 1950 চনৰ ভূমিকম্পৰ আৰু অসমৰ সৈতে সংলগ্ন কৰিছো তুৰ্কীৰ ঘটনা কাৰণ অসমে সেই ধ্বংসলীলা দেখি গৈছে আজি আমি ভূমিকম্পৰ কথা পাতিম আমাৰ সৈতে সংযুক্ত হৈ আছে ডক্টৰ অজয় পল তেওঁ বিজ্ঞানী ৱাডিয়া ইনষ্টিটিউট অফ হিমালয়ান জিঅ'লজিৰ তেওঁ এজন জ্যেষ্ঠ বিজ্ঞানী তেওঁ দৰাজনৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে তেওঁৰ পৰা জানিম ভূমিকম্পৰ বিজ্ঞানৰ বিষয়ে
ভাৰতবৰ্ষত ভূমিকম্পৰ প্ৰৱণ কি ৰাজ্য আছে সকলোখিনি অল এবাউট আৰ্থকুৱেক তেওঁৰ পৰা জানিব বিচাৰিম। আমাৰ সৈতে সংযুক্ত হৈ আছে, কিন্তু তেওঁৰ ওচৰলৈ যোৱাৰ আগতে আমি আজিৰ দিনটোত তুৰস্ক আৰু চিৰিয়াৰ ভূমিকম্পৰ সন্দৰ্ভত যি বাতৰি প্ৰস্তুত কৰিছিলোঁ সেই বাতৰি চাই লওঁ আহক, তাৰপিছত আমি ডক্টৰ পলৰ ওচৰলৈ যাম। শতিকাৰ অন্যতম মৃত্যু বিভীষিকা ভূমিকম্পত বিধ্বস্ত তুৰস্ক চিৰিয়া। মধ্যপ্ৰাচ্যৰ দেশ দুখনত চাৰিওফালে কেৱল মৃত্যুৰ বিভীষিকা, অট্টালিকাৰ ধ্বংসস্তূপ। ৫,০০০ৰো অধিক লোকৰ মৃতদেহ উদ্ধাৰ। বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰিছে মৃত্যু হোৱা লোকৰ সংখ্যাই চুবগৈ ২০,০০০ৰ ঘৰ। এই বৃহৎ পৰিসংখ্যা প্ৰকাশৰ আঁৰত দুয়োখন দেশতে ভূমিকম্পই সৃষ্টি কৰা ধ্বংসলীলা। প্ৰথমে চাওক এইখন ছবি, সোমবাৰৰ ছবি, ভূমিকম্পৰ পিছৰ ছবি। চাওক কেনেদৰে নিমিষতে ভাগি পৰিছে এটা অট্টালিকা। এনে এটা অট্টালিকাত কিমান মানুহ থাকিব পাৰে? এনেদৰে ভাগি পৰা এটা অট্টালিকাত সেই সময়ত থকা মানুহ কিমানজন জীৱন্তে উদ্ধাৰ হ'ব পাৰে? চিৰিয়া তুৰস্কৰ ছবিখন এতিয়া এনেকুৱাই। ভূমিকম্পৰ পিছত ভাগি পৰা অট্টালিকাৰ ধ্বংসস্তূপ। তুৰস্ক আৰু চিৰিয়াত ভূমিকম্পই কোবাই যোৱা প্ৰায় ২০খন চহৰত ৬,০০০ৰো অধিক সৰু বৰ অট্টালিকা ভাগি পৰিছে। ধ্বংসস্তূপত পৰিণত হৈছে। চাৰিওফালে কেৱল ধ্বংসস্তূপ। এয়া উত্তৰ চিৰিয়াৰ এলেপ্পোৰ ছবি। ধ্বংসস্তূপৰ মাজত এস্কেভেটৰ চলিছে। ধ্বংসস্তূপৰ মাজত মানুহৰ সন্ধান চলিছে। তুৰস্কৰ ভূমিকম্পৰ অভিকেন্দ্ৰ অঞ্চল গাজিয়ান্তেপত ভাগি পৰিছে ২০০০ বছৰ পুৰণি ঐতিহাসিক গাজিয়ান্তেপ দুৰ্গ। বিধ্বস্ত হৈ পৰিছে তুৰস্কৰ শক্তি আন্তঃগাঁথনি। এয়া তুৰস্কৰ হাইটেই বিমানবন্দৰৰ দৃশ্য। সুদীৰ্ঘ ৰানৱেত দেখা গৈছে বৃহৎ ফাট। এতিয়ালৈ প্ৰায় ৫,০০০ লোকৰ মৃতদেহ উদ্ধাৰ হৈছে। উদ্ধাৰ কাৰ্য চলিয়ে আছে। ভাৰতকে ধৰি বিভিন্ন দেশে উদ্ধাৰকাৰীৰ দল প্ৰেৰণ কৰিছে। উদ্ধাৰ কাৰ্যৰ মাজতে পোহৰলৈ আহিছে ইখনৰ পিছত সিখন হৃদয় বিদাৰক ছবি। তুৰস্কৰ হাতেত চলি থকা উদ্ধাৰ অভিযানত ধ্বংসস্তূপৰ পৰা উদ্ধাৰকাৰীৰ দলে উদ্ধাৰ কৰে এটি শিশু। শিশুটো উদ্ধাৰৰ পিছতে উদ্ধাৰকাৰীৰ দলক প্ৰশ্ন, মোৰ মা ক'ত? এয়া মাত্ৰ এখন ছবি।
তুৰস্কৰ বিভিন্ন চহৰত এনে ছবি দেখা গৈছে। কোনোমতে প্ৰাণ ৰক্ষা পৰাজনে আপোনজনক বিচাৰি হাহাকাৰ কৰিছে। সোমবাৰে পুৱাৰে পৰা তিনিটাকৈ বৰ ভূমিকম্পই জোকাৰি যোৱাৰ পিছত 24 ঘণ্টাত সৰু বৰ প্ৰায় 150 কঁপনি অনুভূত হৈছে। আৰু ভূতৰ ওপৰত দানহ পৰা দি তুৰস্কৰ তাপমাত্ৰা 0 ডিগ্ৰী কাষ চাপিছে। নিশা হাৰ কপোৱা শীতৰ মাজতো ধ্বংসস্তূপৰ মাজত উদ্ধাৰ অভিযান চলিছে। শতিকাটোৰ অন্যতম বৃহৎ দুৰ্যোগৰ মুখামুখি হৈছে মধ্যপ্ৰাচ্যৰ দেশ দুখন। প্ৰিয় দৰ্শক, হৃদয় বিদাৰক ছবি তুৰস্কৰ পৰা আহিছে। এতিয়া মই স্বাগতম জনাম ডক্টৰ অজয় পলক। Welcome to our show, welcome to our studio, Dr. Ajay Paul. He is joining us from Dehradun. He is a scientist from Wadia Institute of Himalayan Geology. Welcome. My first question to you is, we have seen a massive disaster in Turkey and Syria. So there is a human loss, and some United Nations agency have predicted the loss could be as much as 2,000 people. Now, if I start from the basics, I would like to know the science behind earthquake. Why are these two countries from the Middle East, essentially Syria and Turkey, had to face such massive devastation? Are they placed in such a way just above some sensitive tectonic plate that they had to face such disaster? What is the seismic fault line? That I want to know from you, from the basics, sir. Thank you. Actually, it is not Syria and Turkey only. Wherever on the surface of the earth there is a interaction of the plates. Like in India, we have Indian plate, Eurasian plate. Similarly, as far as the Turkey and Syria is concerned, the Anatolian plate, the Eurasian plate, and the Arabian plates. To start from the basics, this Earth's surface is primarily made up of 8-9 plates, which move relative past each other. Now the thing is that when these plates, they interact and move past each other, there is a accumulation of strain energy. And this accumulated strain energy, when reaches a point that the subsurface rocks are notable to withhold the accumulated strain energy. At that point of time, there is a sudden transient release of energy. It pricks, the rock pricks suddenly. Okay. And this breaking is, we call it as earthquake, the release of huge amount of energy. Okay. And it comes on the surface of the earth as the motion on the surface of the earth. It vibrates. There is a subsidence. There is a motion, vertical and horizontal. So when we know that this movement of the plates related to each other is a natural process, it's a continuous process. The accumulation of energy is a natural continuous process. It has to be released in terms of earthquakes. And especially when we say that last two great earthquakes, we say that a huge amount of energy is released in the form of last two great earthquakes. So we have to be prepared for it. As far as the Turkey is concerned, as I earlier told you, that there are 3 plates, the
Anatolian plate, the Eurasian plate, and Yeah. the Arabian. They are interacting with each other, because of which there is an accumulation of energy. Now, sorry, if we study the case of, as far as India is concerned, we also had last. I'll come to India, sir. I'll come to India. You said there is accumulation of stress because of interaction between these plates, and these our earth surfaces consist of 7 or 8 plates, as you said, and this energy has to come out, and it comes out in the form of earthquake, right? Yes. That's what you said, and this is a very natural process. If there is an accumulation of stress, it has to come out. প্ৰিয় দৰ্শক, যদিহে তেনেধৰণৰ শক্তি সেই প্লেটছবোৰৰ মুভমেণ্টৰ ফলত একুমুলেট হৈছে, সেই শক্তি বাহিৰলৈ ওলাই আহিবই। এটা প্ৰাকৃতিক পৰিঘটনা, এই পৰিঘটনা আমি কেতিয়াও এভইড কৰিব নোৱাৰোঁ। Sir, I want to know from you, like this earthquake, I was reading some article from some international journal. They're saying the earthquake that took place in these two countries is essentially shallow earthquake. So damage is much more, and there is one other earthquake which is deeper earthquake, which is called deeper earthquake. It has less damages. I want to know what is shallow earthquake and what is deeper earthquake. You know, this shallow and deeper is interpreted in terms of the depth of the focus. When the point where the energy release occurs, we call it, like, you know, when we pinpoint a place that there is an earthquake at a certain place, we call that point as the epicenter, which is on the surface of the earth, above the focus. The focus is the point of release of energy, that where the breaking of the rock starts. When this breaking point or the depth of focus is shallow, you know, the region of devastation is less, but it is more in terms of the damage to the buildings, the shaking. But if but if the focus is more, what happens is that the spread area becomes larger, and this the effect on the surface of the earth becomes more in a larger area. Hence, the impact on a particular region becomes less. So what, in practical terms, what we can say is that if the depth is more, although the region affected would be more, but the extent of damage would be less. Okay. But if the focus depth is less, the extent, the area of the shaking would be less as compared to the deeper earthquake, but the extent of damage will be. Okay. In shallow earthquake, the damage is more, and that is what is seen in Turkey and in Syria, and in deeper earthquake, you can say the damage, it covers more area, but damage is less. It's like, you know, it covers more area, but the damage is less. Syria আৰু তুৰস্কত যিটো ভূমিকম্প হ'ল, সেই ভূমিকম্পটো এক প্ৰকাৰৰ shallow earthquake, যাৰ ফলত ইয়াৰ যি তাণ্ডৱটো বেছি হৈছিলে। মই আপোনাক I will again go to Dr. Paul. I would like to know from you the aftershocks. The United States Geological Survey, they are saying there were more than 40 aftershocks that were felt in Turkey and Syria. Now, in most of the earthquakes in Nepal or in 1950s of Assam, after the main earthquake, after the first tremor, there were aftershocks. So how do you explain those aftershocks? These energy once released are again released fragmented wise, or what is the science behind aftershocks? Actually, the thing is that when the sudden release of energy occurs first, what we call as a main shock, the subsurface region, it shakes, and it shakes a lot. And then what happens is that region, it tries to readjust itself. This breaking and the devastation in the subsurface region, it readjusts, and some of the regions which are having accumulated strain energy, they are triggered. So there are two things, that some of the regions which were a bit far away from that focus, but they were triggered by the shaking, the release of energy from the point of focus. Focus is essentially the epicenter, right? Focus is the epicenter.
No. Focus, no. Epicenter is the point on the surface of the earth above the focus. Okay, yeah. Like, if I say a certain city, the name of the city, let's say X, but the depth of focus was, let's say, 10 kilometer or 20 kilometer, then we call that earthquake in the name of that epicenter city, but the focus is beneath it. It may be 10, 20. In large to great earthquakes, sometimes it is more than 25 or 30 kilometer, 35. This is a very shallow earthquake that we have seen in this Turkey region. Right. So as far as the aftershocks are concerned, we have to see in two point of views, that one another region which was away from the focus, but it was having accumulated energy, got triggered from this release of energy. And secondly, due to this sudden release of energy, the area, the subsurface area, it readjusts. That means it again shakes, it again disturbs. And that, so what happens is that this aftershock activity, it lasts long. 2 months, 3 months, 4 months. Maybe that the order of the magnitude of the earthquakes, they become slowly they become low and less, but it continues to occur for a long interval of time. Okay. সংযোগ সাগৈ বিচ্ছিন্ন হৈছে, তেওঁৰ সৈতে পুনৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম। সংযোগ বিচ্ছিন্ন হোৱা দেখা পোৱা গৈছে। আমি ভূমিকম্পৰ কথা পাতি আছিলোঁ প্ৰিয় দৰ্শক, তেওঁৰ সৈতে পুনৰ আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম। ইণ্টাৰনেটৰ কিছু ব্যাঘাত জনিছে, যদিহে আমি তেওঁৰ সৈতে জুমত সংযুক্ত হোৱা নাই, টেলিফোন যোগে সংযুক্ত হ'বলৈ চেষ্টা কৰিম। তেওঁ সুন্দৰকৈ বুজাই আছিলে, পুনৰ সংযুক্ত হৈছে তেওঁ। ডক্টৰ পল, নাও I'll come to the measurement, the Richter scale. If for the sake of argument, if I give you an example, if you remember the Nepal earthquake, the Richter scale, the intensity was 5.8 in Richter scale. And now the Turkey earthquake, it's 7.8. I was reading somewhere the comparison between Nepal earthquake and Turkey earthquake. It says the Turkey earthquake is 100 times, it produces the Turkey earthquake, it has produced 100 times bigger waves than the Nepal earthquake, and 1024 times more powerful than Nepal earthquake. Nepal was 5.8, Turkey was 7.8. Sorry, Nepal was 5.8. Yes, Nepal was 5.8, Turkey was 7.8. I want to know how much this 1 in Richter scale matters in terms of damage, in terms of shakes. And what is the difference between magnitude and intensity? I'll try to explain in terms of, this Hiroshima bomb. If the release of energy of a Hiroshima bomb was equivalent to the energy released by a 6 magnitude earthquake. And when we go from 6 to 7, we have to have 30,000 more earthquakes in comparison from 6 to 7. So now you can see that what is the quantum of energy when there is a change of 1 magnitude in Richter scale. And now here we have 7.8. Now you can relate that how many Hiroshima bombs, I mean, like from 6 to 7 we have something like 8 Hiroshima. I request you to come again. The 1 Hiroshima bomb is equal to 6 Richter scale. Magnitude, yes, the energy terms. In terms of energy. 7, you have at least 7 or 8 Hiroshima bombs. When you go from 1 magnitude, 6 magnitude to 7 magnitude. Now here the thing is that it is 7.8. Now you can imagine the quantum of release of energy in terms of 7.8 magnitude earthquake. And these, one important things when you had asked about the aftershocks is that the cracks which are developed in the buildings, the vulnerability of the region, one should understand the phenomena of aftershocks for months to come. It is a very important thing as far as the vulnerability and the damage and casualties of the people and property is concerned. Property is concerned. Sir, as we are joining you from Assam, we are a news channel from Assam. In Assam, we also see much of earthquake. At least 6, 7, 8 earthquakes every year, if maybe some less or some more.
But the point is, in Assam, we have seen earthquakes where after 1950 we did not see major devastation. In 1950, earthquake in Assam was 8.7, 8.6 in Richter scale, and I was reading in Wikipedia today and in some reliable source today that was the strongest earthquake ever recorded in Earth in terms of continental collision. Now, is it necessary that there will be aftershock in every earthquake? Like if we have encountered an earthquake of 4.8 Richter scale, will that also have aftershocks? Yes, aftershocks are necessarily there, but for a lower magnitude earthquake, the aftershocks will be very, very less. Like, if I talk about an earthquake of 5 magnitude, or let's say 4.9 magnitude, there would be an aftershock. Maybe it is 3 magnitude, 3.2 magnitude, or maybe 2.5 or 2.7. But the occurrence of an aftershock, it is a necessary activity, because the phenomena is that whenever there is a devastation within the subsurface, the things, the lithology, the soil, the rocks, they readjust. Or what I said was that a distant point, it also got triggered. So aftershocks are there even if there is an earthquake of 5 magnitude. Sir, I'll have to take a break. You be there. I'll have to take a break. I'll come very shortly. Dr. Paul is an expert. তেওঁ ইতিমধ্যে ক'লে আফটাৰশ্বক প্ৰতিটো ভূমিকম্পৰ পিছতে থাকে, প্ৰতিটো ভূমিকম্পৰ পিছত সৰু সৰু ভূমিকম্প আহিবই। গতিকে এটা ভূমিকম্পৰ পিছত আমি সাৱধান হোৱাটো খুবেই প্ৰয়োজন। যদি কাৰোবাৰ ঘৰত ক্ৰেকছ আহিছে, কাৰোবাৰ ঘৰৰ কিছু অনিষ্ট হৈছে, সেই অনিষ্ট হোৱা অংশ পুনৰ অনিষ্ট হোৱাৰ সম্ভাৱনা আছে। গতিকে সেই অনুসাৰে ভূমিকম্পৰ পিছত পদক্ষেপ লোৱাটো খুবেই প্ৰয়োজন, কিয়নো আফটাৰশ্বকছ হৈছে এটা প্ৰাকৃতিক পৰিঘটনা, ভূমিকম্পৰ সৈতে এছ'চিয়েট হৈ থকা এটা অবিচ্ছেদ্য অংগ। আফটাৰশ্বকছ আহিবই, আৰু যি আফটাৰশ্বকছ আমি দেখা পালোঁ তুৰস্কত। এটা বিৰতি ল'ব লাগিব প্ৰিয় দৰ্শক, শীঘ্ৰে ঘূৰি আহিম। তুৰস্কৰ ভূমিকম্পৰ কথা পাতি আছিলোঁ, কিন্তু এইবাৰ আমি কথা পাতিম কি আমি শিকিবলগীয়া আছে, অসমে ইয়াৰ পৰা কি শিক্ষা ল'বলগীয়া আছে। উই উইল টক আফটাৰ দ্য ব্ৰেক হোৱাট আৰ দ্য টেক এৱেজ ইণ্ডিয়া needs to see from that massive disaster we had seen in Turusk and Syria. Hunkale ghuri ahim priyo dorshok sai thakibo News 18 Assam Northeast. Strong nohoy Maithan strong Maithan steel nirmanor mandondo. Breaking news, Assam Prime Time. মানুহৰ সৈতে বনৰীয়া চৰাই সহৱস্থান, বাধ্যবাধকতা বা বন্দী জীৱন নহয়। চেঁচাই এহাল ধনেশ পক্ষীয়ে এটা পৰিয়ালৰ সৈতে সহৱস্থান কৰিছে। তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ ৯ মতাপুং গাঁৱৰ বীৰেন্দ্ৰ গোহাঁইৰ পৰিয়ালটোৰ সৈতে বিগত ৩ বছৰ ধৰি বাস কৰি আহিছে এটা বনৰীয়া ধনেশ পক্ষীৰ পৰিয়াল। প্ৰায় ৩ বছৰৰ পূৰ্বে ধুমুহাত বাৰীৰ এডাল প্ৰকাণ্ড গছ ভাঙি পৰিছিল, আৰু সেই গছজোপাত এটা গাঁত কৰি ধনেশ পক্ষীৰ এটা পৰিয়ালে বাস নমস্কাৰ প্ৰিয় দৰ্শক,
বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ মই পুনে ডক্টৰ পলৰ ওচৰলৈ যাম ডক্টৰ পল one of the major problem with earthquake is its unpredictability. We cannot predict when will it occur. Measure the stress, we can measure the energy, we know the tectonic plates, we know the location of the tectonic plates, we know the places which are just over those plates, which are seismically sensitive areas. In India also we have located those areas, but we do not know when will it occur. That is one point. So I want to ask you, is there any research going on in this direction? Is there a probability in near future that will be in a position to predict earthquake? My first question. And second question is, as we do not know when will it occur, we do not have any mechanism to know when will it occur. So what should be the preparedness from the people, especially when they are living in a seismic zone or earthquake prone zone? As far as your first question is concerned, you see the region of interaction of the Indian plate with the Eurasian plate. As on date, the Indian plate is under thrusting beneath the Eurasian plate. And this is the reason for the accumulation of the strain energy, which is, as I told earlier, which is released in the form of large to great earthquakes. Now, as far as India is concerned, whole of the region, right from the Arunachal and then to Assam, Nepal, Bihar, Himachal, Jammu Kashmir, all this region, this is a sensitive zone 4 and 5 on seismic risk zonation region, where the probability of large to great earthquake exists. That means we should be ready and prepared for a large to great earthquake. Large to great earthquake means 7 and above, which are really very devastating earthquake. The probability of an occurrence of earthquake of this magnitude remains by and large all the time in all this region, which we say that the Himalayan region of India is concerned. Now, as far as prediction is concerned, we know that the stress is accumulating, the strain energy is accumulating, but precisely at what time this will get released, the research is going on in India as well as all over the world, but at this point of time, we cannot predict. We cannot say at what point of time this earthquake will occur. The many multi-parametric geophysical observatories are there, where the time series of the geophysical equipments, they are seen in synchronization of the events that took place as far as the earthquakes are concerned, but still we do not know, we cannot predict, cannot say that at what point of time, where, and with precisely the what magnitude the earthquake will occur. Although we say that this region is prone to large to great earthquake, and there is a probability at every point of time, and there are certain regions where are less probable, which are more probable, but yes, we cannot predict as pinpointedly as to when it will occur, where it will occur, at what depth will it occur, and precisely with what magnitude it will occur. Will it occur? Yes. As I told earlier, that. Sorry. Yes, sir. Go ahead, sir. Go ahead. Please go ahead. Okay. Now, as I told earlier, that this accumulation of strain energy is continuous. It has to be released in the form of earthquake. So there are only 2 points which can be done. First, to prepare to make the construction safe. And we have proven examples of countries that where the earthquake, large earthquake, they do come very frequently, but there are no casualties as far as the damage of the construction is concerned. So, if we are able to construct in such a way which are earthquake resistant structures, and we have the technology, we have the measurement parameters that could be, if implemented, that the construction can be made safe. So
So you The said very we first have point is technologies. very Can you give us some example? Like in Japan, we keep reading very frequently in Japan, because Japan is also situated in earthquake prone area. So in Japan they have come up with technologies. They have started constructing their buildings, their houses in such a manner that those can resist earthquake. So can you give some examples like how to? You see, Yeah. you see, wherever there is a shaking, we have the vertical component and the horizontal component, and secondly, the soil condition. So if we are constructing somewhere and the soil is tested and the load, the parameters are taken care of, that this could be the maximum probable shaking, horizontal, vertical, and these are the soil conditions, then what should be the construction mode in order to resist such a shaking with such soil conditions? I'm not a civil or architect engineer, so I cannot pinpointedly say, but what I can say is that to resist the horizontal vertical shaking, and secondly, to test the soil to have the foundation improper that could resist that shaking. So these are the measures that to be taken for any construction. Right, বৰ সুন্দৰ কথা কৈছে. You have come up with a very good suggestions. অসম চৰকাৰেও they should come up, অসম চৰকাৰেও তেনে ধৰণৰ নিয়ম বনাব লাগে. দেখা গৈছে অসমত বিশেষকৈ চহৰ অঞ্চলসমূহত যিবোৰ চহৰ অঞ্চলত ওচৰে পাজৰে পাহাৰ আছে, গুৱাহাটীতে দেখা পোৱা যায় পাহাৰৰ ওপৰত অবাধে কনষ্ট্ৰাকশ্যন, সেইবোৰ কনষ্ট্ৰাকশ্যনে কিন্তু বিপদ মাতিব. আমি মাটিটো পৰীক্ষা কৰিব লাগে. উই শুড ডু সইল টেষ্টিং. সেই মাটিটোত ভূমিকম্পৰ কিমান প্ৰভাৱ পৰিব, ভূমিকম্পৰ ভাৰ্টিকেল যিটো প্ৰভাৱ আৰু যিটো হৰাইজেণ্টেল প্ৰভাৱ, সেই প্ৰভাৱখিনি কিমান হ'ব, সেয়া পৰীক্ষা নিৰীক্ষা কৰি এনেভাৱে আমি ঘৰ নিৰ্মাণ কৰিব লাগে যাতে সেই ঘৰ ভূমিকম্পৰ সময়তো নিৰাপদ হৈ থাকে. বৰ সুন্দৰ কথা. আইল গো এগেইন টু Dr. Paul. Minister for Science, Dr. Jitendra Singh, he said once in the floor of the House in Parliament, Lok Sabha, I think, he said 59% of the mass, 59% of the land mass in India is earthquake prone. Now, you said about Zone 5, entire Himalayan region, Assam, Arunachal Pradesh, then Sikkim, then entire Himalayan region up to Kashmir, falls in Zone 5. And there are certain areas which fall in Zone 4. So what is the difference between Zone 5 and Zone 4? How much dangerous Zone 5 is? How much more sensitive Zone 5 than Zone 4? I read somewhere that National Capital Territory of Delhi also falls in Zone 4. And the you kind see, of as far as India is concerned, we have 2, 3, 4 and 5. These are the 4 zonations. And this zonation has been done in view of the occurrence of the past earthquakes of the region. Now, as far as the Zone 4 and 5 is concerned, which whole of the Himalayas consist of, so there we can say that the probability of large to great earthquakes exists. Now, if we say that Zone 2 or Zone 3 is concerned, we will have moderate earthquakes over there. So we should look for in what zone the region is like. Secondly, we should look for the soil condition. And thirdly, there is one more point, microzonation. That even within the city, there are certain regions where the soil is more conducive to shaking. There are certain regions which are less conducive. There are regions where there is hard rock. There is a region where there are hard rock is less. So, if we are very much conscious about our construction, then I can say that the probability of the loss of life and property due to an earthquake can be mitigated to the extent of 99%. That means none. To the extent of 99% is you have mitigated the entire risk. So this is a very tricky issue. You have come up with lots of suggestions, but it will need Government of India's intervention or probably state government's intervention.
So, do you think government should come up with a strong legislation and which should be executed in such a manner that the new buildings or the existing buildings which are very risky, the existing buildings should be demolished and any construction which will come up in future should be constructed in such a manner that it can resist any kind of shaking, as you said. If we are careful towards constructing any man-made structure, then we can accumulate the risk, we can reduce the risk up to 99%. So, what do you think? What should be the government's initiative? You see, the norms for such earthquake-resistant structure are there. Government has done everything to percolate that what should be the modus operandi for construction. The thing is, the public, we should be aware of such things. We should be aware of as to how to behave before an earthquake, at the time of earthquake, after an earthquake. And the norms which already exists for earthquake resistant structures, they should be implemented perfectly. This word is very important, implementation. And I should tell you that if the norms are implemented, that means what I wish to say is that if I am constructing a house, I go to a civil engineer, architect, and I tell him strictly to have these norms implemented, and I want that it should be implemented, then the risk is 99% mitigated. The true word is implementation. We are not doing that. The public is not aware of that. The public should implement it thoroughly. You see, there are engineering structures. There are structures which are very tall. There are structures which are very huge. But the norms of earthquake resistance are implemented to the extent of 99%. I can confidently say that they are not going to be harmed by the earthquake. Okay. Now I'll ask you, what are the takeaways for India? We saw such devastation. You said the risk can be reduced up to 99% if we follow certain norms. So if we follow certain norms, প্ৰিয় দৰ্শক শুনিলে আপোনালোকে চৰকাৰৰ নিয়ম আছে, সেই নিয়মবোৰ যদি আমি মানি লওঁ, আমি ৰিস্ক 99% ৰিডিউস কৰিব পাৰো। সিৰিয়াই যি ভুল কৰিলে, তুৰস্কই যি ভুল কৰিলে, সেই ভুল যাতে আমি নকৰো, হেয়া চিন্তা কৰিব লাগিব। কাৰণ অসমৰ কাৰণে বিশেষকৈ হুকিয়া, কাৰণ অসম ভূমিকম্প প্ৰবণ এক স্থান আৰু অসমত তেনে ধৰণৰ ডিভাস্টেশন হৈ গৈছে। 1950 চনত আজি তাৰিখত যিমান ঘৰ আছিল তাতকৈ 1% ঘৰ চাগে 1950 চনত নাছিলে। মই পুনৰ